Guys, good morning. আজি আমি পুনৰ এথিক্স পঢ়িবলৈ গৈ আছোঁ। লাষ্ট ক্লাছত আমি এথিক্স পঢ়িলোঁ, মৰেলিটি পঢ়িলোঁ, লগতে পাৰ্চনেল বিলিফ এণ্ড ভেলুজবিলাক পঢ়িছিলোঁ। তো এথিক্স, মৰেলিটি আৰু ভেলুজ তাৰ মাজত যিটো ৰিলেশ্যনশ্বিপ আছিল সেইটো আমি লাষ্ট ক্লাছত ডিছকাছ কৰিছিলোঁ। ঠিক আছে, তাৰ পৰা আমি গম পালোঁ যে এথিক্স আৰু মৰেল যিবোৰ আছে, মৰেল প্ৰিন্সিপালবোৰ আছে, সেই সকলোবোৰ ভেলুৰ সাব কম্পনেণ্ট হয়। ঠিক আছে, আৰু সকলোবোৰ ভেলু কিন্তু ইথিক্স বা মৰেল নহ'বও পাৰে। অল ইথিক্স এণ্ড ভেলুজ আৰ অল ইথিক্স এণ্ড মৰেলছ আৰ ভেলুজ, বাট অল ভেলুজ আৰ নট ইথিক্স এণ্ড মৰেলছ। ঠিক আছে, এতিয়া আজি আমি চাম যে ইথিক্সৰ বেলেগ বেলেগ ছেক্টৰত কেনেকুৱা ধৰণৰ ব্যৱহাৰ হয়। এতিয়া আজি আমি চাম প্ৰাইভেট আৰু পাব্লিক ৰিলেশ্যনশ্বিপত ইথিক্সৰ কেনেকুৱা ধৰণৰ ৰোল প্লে কৰে। যা গ'ল কাৰেণ্টটো, সেইকাৰণে কাৰেণ্টটো আহি যাব পাৰোঁ, সেইটো আমি আমাৰ পঢ়া শুনাখিনি কণ্টিনিউ কৰিব পাৰোঁ। ইথিক্স ইন প্ৰাইভেট এণ্ড পাব্লিক ৰিলেশ্যনশ্বিপছ। ইথিক্স এক্টছ এজ এ গাইডিং কম্পাছ ইন আৱাৰ লাইফছ, শেপিং হাউ উই ইণ্টাৰেক্ট উইথ আদাৰ্ছ। দিছ প্লেজ আউট ইন বোথ আৱাৰ ক্ল'জ এণ্ড পাৰ্চনেল কানেকশ্যনছ এণ্ড আৱাৰ ব্ৰডাৰ ইণ্টাৰেকশ্যন ইন দ্য পাব্লিক স্ফিয়াৰ। তো পাব্লিক লাইফত ইথিক্সে কেনেকুৱা ধৰণৰ ৰোল প্লে কৰে। ঠিক আছে, ইথিক্সে এতিয়া আমি বেলেগ মানুহৰ লগত কেনেদৰে ইণ্টাৰেকশ্যন কৰোঁ, কেনেদৰে কথা পাতোঁ, কেনেদৰে কমিউনিকেশ্যন মেইনটেইন কৰোঁ। ঠিক আছে, বেলেগবোৰ আমাৰ যিবোৰ ৰিলেটিভ আছে তেওঁলোকৰ লগত কেনেকুৱা ধৰণৰ ৰিলেশ্যন মেইনটেইন কৰোঁ। ঠিক আছে, সেইবোৰ ক্ষেত্ৰত আমাক গাইড কৰিব ইথিক্সে। ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ, ইথিক্স ফ'কাছ অন ফষ্টাৰিং ট্ৰাষ্ট এণ্ড ৰেচপেক্ট, while public ethics emphasizes principles like fairness and accountability. তো তোমাৰ পাৰ্চনেল লাইফো আছে, ইভেনে প্ৰফেশ্যনেল লাইফতো আছে। তো তোমাৰ যিখিনি পাৰ্চনেল লাইফৰ ৰিলেশ্যনশ্বিপ আছে তাত তোমাৰ ট্ৰাষ্ট, ৰেচপেক্ট এইখিনি প্ৰমোট কৰাৰ কথা কয় ইথিক্সে। আৰু য'ত তোমাৰ প্ৰফেশ্যনেল লাইফ আছে তাত তোমাৰ একাউণ্টেবিলিটি, ফেয়াৰনেছ এনেকুৱা ধৰণৰ ইথিকেল ভেলুবোৰ প্ৰমোট কৰাৰ কথা কৈছে। ইথিক্স ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ, এতিয়া আমি বিতংভাৱে চাম যে প্ৰাইভেট ৰিলেশ্যনশ্বিপ বা মানুহৰ পাৰ্চনেল লাইফত ইথিক্সৰ কেনেকুৱা ৰোল প্লে কৰে। ইট ৰেফাৰ্ছ টু দ্য ইথিকেল ভেলুজ ডেট এ পাৰ্চন ফ'ল'জ ইন হিজ পাৰ্চনেল লাইফ ৱাইল ডিলিং উইথ ভেৰিয়াছ ৰিলেশ্যনছ ছাচ এজ ফেমিলি ৰিলেশ্যন, ফ্ৰেণ্ডশ্বিপ ইটিচি। তো এজন মানুহৰ ফ্ৰেণ্ডছো ধেৰ থাকে। ঠিক আছে, ফ্ৰেণ্ডছ আছে, তাৰ ৰিলেটিভছ কিছুমান আছে, ফেমিলি ৰিলেশ্যনশ্বিপ আছে। সেই ৰিলেটিভবোৰৰ লগত, ফ্ৰেণ্ডছৰ লগত সি কেনেকৈ ধৰণে নিজৰ ৰিলেশ্যনটো মেইনটেইন কৰে। ঠিক আছে, তাৰ ক্ষেত্ৰত এতিয়া ইথিক্সে তাক গাইড কৰিব। দেয়াৰ আৰ ন' ফৰ্মেল মৰেল অৰ ইথিকেল ষ্টেণ্ডাৰ্ড ফৰ প্ৰাইভেট ৰিলেশ্যনশ্বিপ। তেওঁ কৈছে পাৰ্চনেল লাইফৰ কাৰণে কিন্তু বৰ এটা এনেকুৱা ধৰণৰ মৰেল বা ইথিকেল ষ্টেণ্ডাৰ্ড নাই বুলি কৈছে। তাৰপিছত কৈছে দে আৰ ৰাডাৰ ইনফৰ্মেল ইন নেচাৰ এণ্ড ভেৰি ফ্ৰম পাৰ্চন টু পাৰ্চন। তো চবৰে নিজৰ এটা পাৰ্চনেল লাইফ থাকে। তো পাৰ্চনেল লাইফত সকলোৰে এটা ইউনিভাৰ্চেল ইথিকেল ষ্টেণ্ডাৰ্ড বা মৰেল ষ্টেণ্ডাৰ্ড নাথাকে, সেইটো পাৰ্চন টু পাৰ্চন ভেৰি কৰি থাকে। ফ'ল'য়িং আৰ ছাম ইম্পৰ্টেণ্ট ভেলুজ ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ। তথাপিও কিছুমান ভেলু আছে যিকেইটা আমি পাৰ্চনেল লাইফত প্ৰাইভেট ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত আমি থকাটো জৰুৰী হয়। এক নম্বৰত আছে ট্ৰাষ্ট। দিছ ইজ দ্য ফাউণ্ডেশ্যন অফ এনি ষ্ট্ৰং ৰিলেশ্যনশ্বিপ। অভিয়াছলি যদি তোমাৰ বিশ্বাসেই নাই ইজন সিজনৰ ওপৰত, ট্ৰাষ্টে নাই, তেন্তে ৰিলেশ্যনশ্বিপ এটা কেনেকৈ আগবাঢ়িব পাৰে, ৰিলেশ্যনশ্বিপ এটা কেনেকৈ টিকিব পাৰে। ইট ইনভলভছ বিং অনেষ্ট, ৰিলায়েবল এণ্ড কিপিং কনফিডেঞ্চ। ইজন সিজনৰ প্ৰতি অনেষ্ট হ'ব লাগিব, সঁচা কথা ক'ব লাগিব। ঠিক আছে, ৰেচপেক্ট ছেকেণ্ড নম্বৰ। ট্ৰিট আদাৰ্ছ উইথ ডিগনিটি এণ্ড কনচিডাৰেশ্যন। তো সকলো মানুহে এটাই বিচাৰে যে তেখেতক কোনো ডিছৰেচপেক্ট নকৰক, তেখেতো এটা ডিগনিফাইড লাইফ লিড কৰক। তো তুমি যদি বেলেগৰ ডিগনিটি হাৰ্ম কৰিবৰ কাৰণে গৈছা, বেলেগৰ ডিছৰেচপেক্ট কৰিছা, সেইবোৰ মানুহে তোমাৰ জীৱনৰ পৰা আঁতৰি যাব। গতিকে লাইফৰ যদি মানুহ কেইজনমান তোমাৰ ফ্ৰেণ্ডছ হিচাপে হওক বা ৰিলেটিভ হিচাপে হওক ৰাখিব বিচাৰিছা, তেন্তে তেওঁলোকক তুমি ৰেচপেক্ট জনাবই লাগিব, ৰেচপেক্ট দিবই লাগিব। দিছ ইনক্লুডছ ৰেচপেক্টিং দেয়াৰ বাউণ্ডেৰিজ এণ্ড অপিনিয়নছ। তো তেওঁলোকৰ অপিনিয়নটো তোমাৰ লগত এলাইন নহ'বও পাৰে, তথাপিও তুমি তেওঁৰ অপিনিয়নটো ৰেচপেক্ট কৰিব লাগিব। ঠিক আছে, এতিয়া আমি কি হ'ল, আমি মানে যিবোৰ মানুহৰ আমাৰ অপিনিয়ন আমাৰ সৈতে মিলি যায় তেওঁলোকৰ লগত থাকি পেলাই ভাল পাওঁ। ঠিক আছে,
কিন্তু সেই তেনেকুৱা ধৰণৰ নিজৰ পৰা খাছ বন্ধু বেষ্ট ফ্ৰেণ্ড বা গাৰ্লফ্ৰেণ্ডে হওক বা মা দেউতাই হওক পৰা পাৰ্চনেল লাইফৰ কেইটা মানুহকেইটাৰ মাজতো কেতিয়াবা কি হয় ডিফাৰেঞ্চ অফ অপিনিয়ন আহিব পাৰে কিন্তু কথাটো হ'ল যে সেই মানুহখিনিৰ লগত যিখিনি আমাৰ কমননেছ আছে অভিয়াছলি কমন থাকিব আমাৰ মাজত বহুতেই কমন থাকে আমাৰ বন্ধুবোৰৰ মাজত আৰু আমাৰ মাজত বহুতেই কমন থাকে আমি সেইকাৰণে তেওঁলোকৰ বন্ধু পাতোঁ ঠিক আছে তই কোনখন মুভি চাই ভাল পাওঁ আমুকখন চাওঁ নেকি মই আমুকখন চাই বহুত ভাল পাওঁ তই ক্ৰিকেট খেলি ভাল পাওঁ মই ক্ৰিকেট খেলি বহুত ভাল পাওঁ ৰাইট তেনেকুৱা ধৰণৰ কমন ধেৰ থাকে কমন বস্তু ধেৰ থাকে তো সেই কমন যিখিনি বস্তু আছে বন্ধুৰ মাজত গাৰ্লফ্ৰেণ্ডৰ মাজত বা প্ৰাইভেট ৰিলেশ্যনশ্বিপৰ এনি পাৰ্চনৰ লগত সেই কমন বস্তুখিনি আমি চেলিব্ৰেট কৰিব লাগে ঠিক আছে সেইখিনি আমি এনজয় কৰিব লাগে আৰু যিখিনি ডিফাৰেঞ্চ থাকিব পাৰে এনেকুৱাতো নহয় যে সেই মানুহকেইটা তোমাৰ হুবহু কপি ক্লোন বনাইছে তোমাৰ নহয় তেওঁলোকে সৰুৰ পৰা এটা বেলেগ এটা এনভাইৰমেণ্টত ডাঙৰ হৈ আহিছে তুমি এটা বেলেগ এটা এনভাইৰমেণ্টত ডাঙৰ হৈছা তেওঁলোকৰ আপব্ৰিংগিং বেলেগ তেওঁলোকৰ পাৰ্চনেল বিলিফ ভেলুজবোৰ বেলেগ তোমাৰো আপব্ৰিংগিং বেলেগ তোমাৰ পাৰ্চনেল বিলিফ আৰু ভেলুজবোৰ বেলেগ বেলেগ তথাপিও তাহাঁতক যিখিনি কমননেছ আছে সেই কমননেছখিনি বেছিকৈ থকাৰ কাৰণে তোমালোক ফ্ৰেণ্ডছ হৈছা ঠিক আছে আৰু যিখিনি ডিফাৰেঞ্চ আছে সেইখিনি ইজনে সিজনৰ ডিফাৰেঞ্চখিনি কি কৰিব লাগিব আমি ৰেচপেক্ট জনাব লাগিব তেতিয়াহে সেই ৰিলেশ্যনটো বৰ্তি থাকিব অনেষ্টলি বি ট্ৰুথফুল ইন ইয়ৰ ইণ্টাৰেকশ্যন সঁচা কথা ক'ব লাগিব মিছা কথা কৈ থাকিলেতো বিশ্বাসটো নাইকিয়া হৈ যাব ৰিলেশ্যন বেছি দিন নিটিকে দিছ বিল্ড ট্ৰাষ্ট এণ্ড ষ্ট্ৰেংথেন দ্য বণ্ড কনফিডেঞ্চিয়েলিটি কিপ প্ৰমিছেছ টু ৰেচপেক্ট প্ৰাইভেচি এণ্ড নট শ্বেয়াৰ ছিক্ৰেট উইদাউট পাৰ্মিশ্যন তো তোমাৰ বিশ্বাসত লৈ পেলাই কিছুমান কথা ক'ব আৰু তুমি সেই বিশ্বাসটো ৰাখিব লাগিব সেই কথাখিনি তোমাক ক'লে ইমান বিশ্বাসত তুমি যদি গৈ পেলাই বেলেগৰ আগত কৈ দিয়া তেনেহ'লে তোমাৰ কি হ'ব সেই মানুহটো তোমাৰ ছেকেণ্ড টাইম একো কথা নক'ব সেই বিশ্বাসটো নাৰাখিব তো কনফিডেঞ্চিয়েলিটি লাগিব তোমাৰ বিশ্বাসত কিছুমান কথা কৈছে তাৰ পাৰ্চনেল লাইফত কথা কিছুমান তোমাৰ বিশ্বাসত কৈছে সেইখিনি কথা বোলে তুমি বেলেগক কৈ দিব নালাগে তোমাক দুজনৰ মাজতে ৰাখা তো ৰিলেশ্যনশ্বিপত কনফিডেঞ্চিয়েলিটিও জৰুৰী হয় কম্পেশ্যন এণ্ড এম্পেথি ট্ৰাই টু আণ্ডাৰষ্টেণ্ড এণ্ড কেয়াৰ এবাউট দ্য ফিলিংছ অফ আদাৰ্ছ তো তোমাৰ যদি ইমান খাছ বন্ধু হয় তুমি তেওঁ কেনেকুৱা ধৰণৰ ফিল কৰি আছে বৰ্তমান সেইটো তুমি অনুভৱ কৰিব পাৰিব লাগিব তেখেতে যদি মন মাৰি বহি আছে তেতিয়া তুমি গম পাব লাগিব ইয়াৰ মনটো বেয়া হৈ আছে ব'লা অকণ ফুৰিবলৈ ওলাই যাওঁ ক'ৰবাত ফুৰিবলৈ ওলাই গ'লে তাৰ মনটো ভাল লাগিব পাৰে আৰু তুমি তাক ডাইৰেক্ট সুধিব পাৰা কচোন ক মোক ক মইতো তোৰ বন্ধু হয় তোৰ কিবা প্ৰব্লেম হৈ আছে নেকি ঠিক আছে তেতিয়া সি নিজৰ কথাখিনি তোমাক ক'লে তাৰ মনটো অকণ পাতল হ'ল আৰু তোমালোকে যদি কিবা চলিউশ্যন বিচাৰিব পৰা তেতিয়াতো আৰু ভাল ঠিক আছে এটলিষ্ট সেই প্ৰব্লেমটোৰ সৈতে সি অকলে যুঁজিবলগীয়া হোৱা নাই সেইটো নিজৰ বন্ধুটোৰ সমৰ্থন যেতিয়া পাব ছাথ যেতিয়া পাব তেতিয়া সি অকণ মনত সাহস পাব ঠিক আছে তো এনেকুৱা ধৰণৰ আমি কম্পেশ্যন ৰাখিব লাগিব ইজনে সিজনৰ প্ৰতি এম্পেথি ৰাখিব লাগিব ইজনে তেওঁৰ যদি সুখত তুমি সুখী হ'ব লাগিব তেওঁৰ দুখত তুমি দুখী হ'ব লাগিব অফাৰ ছাপৰ্ট এণ্ড বি দেয়াৰ ফৰ দেম ডুৰিং টাফ টাইমছ তো জটিল সময়ত তেওঁলোকৰ লগত থাকিব লাগিব ছাপৰ্ট দিব লাগিব টলাৰেঞ্চ একচেপ্ট ডেট পিপুল হেভ ডিফাৰেণ্ট বিলিফ এণ্ড ভেলুজ টলাৰেঞ্চ ৰাখিব লাগিব যেতিয়া তেওঁলোকৰ অপিনিয়নটো তোমাৰ লগত নিমিলে তুমি এটা জেং খাই উঠা একদম কি হ'ল কিয় এনেকুৱা হ'ব মই কোৱাটোৱে সঁচা তই কোৱাটো ভুল এনেকৈ তুমি জেং খাই উঠিব নোৱাৰিবা তেনেকুৱা হ'লে মানে সিহঁতে নিজৰ অপিনিয়নটো নেক্সট টাইম নিদিবই মানে এই ইয়াক কিবা এটা ক'লে এই জেং খাই উঠে নেক্সট টাইম অপিনিয়ন সিহঁতে নিদিবই তাৰ ফলত তোমালোকৰ মাজত কমিউনিকেশ্যন কমি যাব ইণ্টাৰেকশ্যন কমি যাব আৰু ৰিলেশ্যনটো তেনেকৈ শেষ হৈ যাব এদিন গতিকে আমি টলাৰেঞ্চ ৰাখিব লাগিব ঠিক আছে ডিফাৰেঞ্চ অফ অপিনিয়ন হ'ব পাৰে মই এনেকৈ ভাবোঁ মোৰ এইটো পইণ্ট অফ ভিউ এইটো তোৰ পইণ্ট অফ ভিউ তোৰ অপিনিয়ন খালি আমি ইটোৱে সিটোৰ অপিনিয়নটো ডিছৰেচপেক্ট কৰিব নোৱাৰিম ঠিক আছে সিমানখিনি আমি টলাৰেঞ্চ ৰাখিব লাগিব accept that people have different belief and values be open minded and willing to compromise কৰিব লাগিব কেতিয়াবা open minded হ'ব লাগিব accountability take responsibility for your actions and words and be willing to apologize when you make mistake গতিকে তুমি accountability ল'ব লাগিব তুমি যদি তেওঁলোকক আঘাত দিছা তো সেই আঘাতৰ কাৰণে তুমি চৰি ক'ব লাগিব তুমি বুজিব লাগিব যে তুমি তেওঁলোকক হাৰ্ট কৰিছা গতিকে নিজৰ ভুলটো তুমি মানি ল'ব লাগিব ঠিক আছে আৰু সেই ভুলটো প্ৰায়শ্চিত্ত তুমি নিজে কৰিব লাগিব তো একাউণ্টেবিলিটি তোমাৰ থাকিব লাগিব টেক ৰেছপনচিবিলিটি ফৰ ইয়ৰ একশ্যন এণ্ড ৱৰ্ডছ ঠিক আছে এণ্ড বি উইলিং টু এপলজাইজ ৱেন ইউ মেক মিষ্টেক নিজে ভুল কৰি পেলাই যদি তোমালোকে অহংকাৰী হৈ পেলাই থকা চৰি নোপোৱা তেনেহ'লে সেইবোৰ মানুহে তোমাক এৰি থৈ গুচি যাব গতিকে পাৰ্চনেল লাইফতো যদি কিছুমান মানুহ তুমি নিজৰ লাইফত ৰাখিব বিচাৰিছা বন্ধু হিচাপে হওক কাজিন হিচাপে হওক ৰিলেটিভ হিচাপে হওক
তো তেওঁলোকৰ লগত এইকেইটা আমি ইম্পৰ্টেণ্ট ভেলু তুমি নিজৰ ভিতৰত আনিব লাগিব ঠিক আছে নিজৰ ভিতৰত এইকেইটা ভেলু ট্ৰাষ্ট ইজনে সিজনক ট্ৰাষ্ট কৰা ৰেসপেক্ট কৰা তেওঁৰ অপিনিয়নটো তুমি ৰেসপেক্ট কৰিব লাগিব ঠিক আছে অনেষ্টি সঁচা কথা কোৱা কনফিডেন্সিয়েলিটি তেওঁ কোৱা কথাবোৰ তুমি তো তোমালোক দুজনৰ মাজতে ৰাখা কম্পেশ্যন ৰাখিব লাগিব তেওঁ সুখত সুখী দুখত দুখী হোৱা টলাৰেন্স ৰাখিব লাগিব অপেন মাইণ্ডেড হ'ব লাগিব কম্প্ৰমাইজ কৰিব কাৰণে ৰেডি হ'ব লাগিব নিজৰ ভুলৰ বাবে তুমি চৰি ক'ব কাৰণে ৰেডি হ'ব লাগিব এনেকুৱা ধৰণৰ ভেলুবোৰ যেতিয়া তুমি নিজৰ মাজত ৰাখিবা তেতিয়া তোমাৰ পাৰ্চনেল লাইফৰ যিবোৰ ৰিলেশ্যন আছে বহুত সুন্দৰভাৱে চলি থাকিব ঠিক আছে Ethics in private relationship are generally directed by personal qualities. Traits like honesty, truthfulness play a key role in ethical decision making within our personal relationship. So, personal relationship kiba jodi ethical decision making কৰিব বিচৰা তেনে honesty, truthfulness এনেকুৱা ধৰণৰ quality বোৰে তোমাক সহায় কৰিব. Religious belief for religious individuals, divine commandments act as ethical guidelines in their personal life. Followed to achieve salvation. এটা কিছুমান ৰিলিজনত কয় যে তুমি দুখীয়া সহায় কৰা ঠিক আছে দুখীয়া সহায় কৰিলে তুমি কি হ'ব তুমি মুক্তি লাভ কৰিবা তুমি পুণ্য কমাবা তো সেইবোৰ কিছুমান ৰিলিজনত কয় যে দুখীয়া সহায় কৰা তেতিয়া তুমি পুণ্য লাভ কৰিবা ঠিক আছে মন্দিৰত গৈ দান কৰা দুখীয়াক দান কৰা তেতিয়া তুমি পুণ্য লাভ কৰিবা তো সেইবিলাকে তোমাক কি কয় কিছুমান ডিভাইন কমাণ্ডমেণ্টছ বুলি কয় যিবোৰ ৰিলিজিয়াছ পিপল আছে তেওঁলোকে সেই ডিভাইন কমাণ্ডমেণ্টছবিলাক ফ'ল' কৰে আৰু সেইবোৰে তেওঁলোকৰ কাৰণে ইথিকেল গাইডলাইন হৈ যায় তো যিবোৰ ধৰ্মক মানি চলা মানুহ আছে ধৰ্ম ৰিলিজনক আমাক কিছুমান ইথিকেল ষ্টেণ্ডাৰ্ড দি দিয়ে ৰাইট যে মানুহক কেতিয়াও দুখ দিব নালাগে দুখীয়াক সহায় কৰিব লাগে ঠিক আছে মানুহক সহায় কৰিব লাগে টু ছাৰ্ভিচ টু মেন টু ছাৰ্ভিচ টু গড যদি তুমি ভগৱানক সহায় কৰিব বিচাৰিছা ভগৱানক তুমি সেৱা কৰিব বিচাৰিছা তুমি মানুহৰ সেৱা কৰা এনেকুৱা ধৰণৰ কিছুমান ডিভাইন কমাণ্ডমেণ্টছ ৰিলিজনে দি পেলাই থৈ দিছে তো সেইবোৰ ৰিলিজিয়াছ পিপলে ফ'ল' কৰে আৰু সেইবোৰে তেওঁলোকৰ কাৰণে ইথিকেল গাইডলাইন হৈ যায় ঠিক আছে আৰু সেইবিলাকে তেওঁলোকৰ পাৰ্চনেল লাইফতো বহুত সহায় কৰে social influences values can also be shaped by our social environment including family friends society as a whole তো আমাৰ যেটো চাৰিওফালে যেটো এনভায়ৰনমেন্ট আছে আমাৰ যিখিনি আমি যেটো ফ্যামিলি ডাঙৰ দীঘল হৈছো যিখিনি আমাৰ লগৰ বন্ধু আছে সাৰাউণ্ডিঙত যিখিনি বন্ধু আছে সেইবিলাকক কি কৰে আমি কেনেকুৱা ধৰণৰ ভ্যালু শিকিম এটোৰ ওপৰত ইনফ্লুৱেঞ্চ কৰে আমাৰ ঘৰখনত যেতিয়া ৰাতিপুৱা উঠিবলৈ ভগৱানৰ নাম লয় ঠিক আছে তুমি অকমান ৰিলিজিয়াছ বিলিফটো আহি যাব অকমান তুমি স্পিৰিচুৱেল হ'বলৈ শিকিবা ঠিক আছে সোসাইটিখনত যিনি অনুষ্ঠান পাতি থাকে নিজৰ কালচাৰটো প্ৰমোট কৰি থাকে তুমিও তেতিয়া হেইটো ফলে ঢাল খাবা নিজৰ কালচাৰটো প্ৰমোট কৰিবৰ কাৰণে তুমি যাবা ৰাইট তো ফ্ৰেণ্ডছ বিলাকে যদি ভাল ভাল কথা পাতি থাকে মানুহক কেনেকৈ সহায় কৰিম নতুনকৈ বিজনেছ এটা কেনেকৈ ষ্টাৰ্ট কৰিম ঠিক আছে এই এক্সামটো কেনেকৈ ক্ৰেক কৰিব পাৰিম কোনখিনি পঢ়িলে ভাল হ'ব তেনেকুৱা ধৰণৰ কথা যদি পাতি থাকে ভাল সংগত থাকা তুমি তেনেহ'লে সেই ভেলুবোৰ তুমি শিকিব পাৰিবা তো ইটছ অল এবাউট তোমাৰ সংগ কেনেকুৱা পৰিয়ালত তোমাৰ ডাঙৰ দীঘল হৈছে কেনেকুৱা ধৰণে তোমাক ডাঙৰ দীঘল কৰিছে কেনেকুৱাখন স্কুলত তুমি পঢ়িছা তাৰ টিচাৰ্ছবোৰ কেনেকুৱা তোমাৰ লগৰ বন্ধুবোৰ কেনেকুৱা ঠিক আছে তুমি কেনেকুৱা সোসাইটি ডাঙৰ দীঘল হৈছা এখন ভাল সোসাইটি ডাঙৰ দীঘল হৈছে এখন ভাল স্কুলত পঢ়িছা ভাল শিক্ষকৰ পৰা শিকিব পাৰিছা ভাল সংগত আছে ভাল বন্ধু আছে ঘৰৰ ফ্যামিলি ঘৰৰ যিটো এনভায়ৰনমেন্ট বহুত ধুনীয়া এনভায়ৰনমেন্ট যেটা তুমি অবভিয়াসলি কিছুমান পজিটিভ ভ্যালু তুমি একুৱায়াৰ কৰিব পাৰিবা ৰাইট legal framework certain ethical principles are enshrined in laws and constitution values example respecting women's modesty is a fundamental duty enshrined in Indian constitution তো আমাৰ কনস্টিটিউশন মৰেলিটি আমি কৈছিলো কনস্টিটিউশনত আমাৰ কিছুমান ডিউটি দি থৈ দিছে আমাৰ সিটিজেন হিচাপে কিছুমান ৰাইটছও আছে কেৱল অধিকাৰ সাব্যস্ত কৰিলেতো নহব আমি নিজৰ ডিউটিখিনি পালন কৰিব লাগিব সেই ডিউটিখিনৰ ক্ষেত্ৰত কৈছে যে আমি ওমেনৰ সন্মান কৰিব লাগিব ঠিক আছে আৰু সেইটো আমাৰ ফান্ডামেন্টাল ডিউটি হিচাপে কনস্টিটিউশনত লিখা আছে গতিকে আমি নিজৰ ডিউটি পালন কৰিব লাগিব ওমেনৰ সন্মান জনাব লাগিব তো সেইবিলাকৰ কি হয় কিছুমান ইথিকেল গাইডলাইন আমাক দি দিয়ে তো ল আনি পেলাও কি হয় সমাজত কেতিয়াবা কিছুমান ইথিকেল প্ৰিন্সিপাল বা ইথিকেল ষ্টেণ্ডাৰ্ড লৈ অহা দেখিবলৈ পোৱা যায় ইম্পৰ্টেন্স অফ ইথিক্স ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ কেৰেক্টাৰ ডেভেলপমেণ্ট
Adherence to good values such as honesty, integrity, equality help in character development. Obviously, তুমি ভাল ভাল গুণবোৰ যদি শিকা তোমাৰ কেৰেক্টাৰটো অবভিয়াছলি ভাল হৈ যাব. Right decision making, it enables us to make right decision, especially in the situation of conflict of interest. So conflict of interest, কালি আমি ডিসকাস কৰিছিলোঁ যে ডক্টৰজনৰ ওচৰত টেৰিষ্ট এটা আহিছিলে যি ইনজিঅ'ৰ হৈ আছিলে আৰু ডক্টৰজনে যেতিয়া ভাবি আছিলে যে ইয়াক যদি মই বচাই দিওঁ ই গৈ পেলাই 10টা মানুহক মাৰিব, যদি ইয়াক মই বচাই নিদিওঁ তেনেহ'লে মই মোৰ প্ৰফেশ্যনেল এথিক্সটো মই মোৰ ডিউটিটো পালন কৰা নহ'ব. তো তাৰ তেতিয়া কনফ্লিক্ট অফ ইণ্টাৰেষ্ট আহি গৈছিলে, কি কৰা হ'ব, পাব্লিক ইণ্টাৰেষ্টৰ কথা ভাবিব নে কি নিজৰ ডিউটি কৰাৰ কথা ভাবিব. তো তেনেকুৱা ধৰণৰ চিটুৱেশ্যনত তোমাক কি কৰিব, এই ইথিকেল প্ৰিন্সিপালবিলাকে ডিচিশ্যন মেকিঙত সহায় কৰিব. মোৰ টলাৰেঞ্চ ফৰ ইমপাৰফেকশ্যন, এতিয়া কোনো মানুহে পাৰফেক্ট নহয় দুনিয়াত, পাৰফেক্ট বোলা বস্তু একোৱেই নাই, খালি কম বেছি আছে. কাৰোবাৰ মানে ভাল গুণ বেছি আছে, কাৰোবাৰ বেয়া গুণ কমকৈ আছে, কাৰোবাৰ বেয়া গুণ বেছিকৈ আছে, ভাল গুণ কমকৈ আছে. কিন্তু এনেকুৱা কোনো নাই যাৰ তাত এনি টাইম বেয়া গুণেই থাকক, এনি টাইম ভাল গুণে থাকক. এনেকুৱা পিয়ৰ বস্তু ক'তো একো নোপোৱা, এনেকুৱা পাৰফেক্ট বস্তু একো নোপোৱা. কম বেছি থাকিব পাৰে, কাৰোবাৰ তাত বেয়া গুণ বেছিকৈ আছে তাত বেয়া বুলি ক'ব পাৰা, ভাল গুণ কমকৈ আছে. কাৰোবাৰ তাত ভাল গুণ বেছিকৈ আছে কিন্তু এনেকুৱা কেতিয়াও তাতে বেয়া গুণ এটাও নাই, তাত বেয়া গুণো থাকিব পাৰে কিন্তু কমাই আছে, তাৰ ভাল গুণবোৰৰ ডমিনেঞ্চটো বেছি, তুমি ভাল বুলি ক'ব পাৰা. ঠিক আছে. গতিকে মানুহ চাই আমি পাৰফেক্ট হিচাপে এজিউম কৰি লওঁ, সেইটো ভুল কাম. কাকো কেতিয়াও পাৰফেক্ট হিচাপে ধৰিবই নালাগে. যেতিয়া আমি কাৰোবাক পাৰফেক্ট হিচাপে ধৰি লওঁ তেতিয়া তাৰ পৰা আমাৰ এক্সপেক্টেশ্যনটো বাঢ়ি যায়, আৰু যেতিয়া সেই এক্সপেক্টেশ্যনবোৰ মিট নহয় তেতিয়া আমি হাৰ্ট হৈ যাওঁ. ঠিক আছে. মোৰ টলাৰেঞ্চ ফৰ ইমপাৰফেকশ্যন, পিপুল ইউজ টু হেভ এ হাই ইণ্ডেক্স অফ টলাৰেঞ্চ ফৰ ইমপাৰফেকশ্যন ইন প্ৰাইভেট ৰিলেশ্যনশ্বিপ বিকজ অফ মিউচুৱেল ট্ৰাষ্ট, লাভ এণ্ড ডিপেণ্ডেঞ্চ. Leads to living a good life, enables individual to sail smoothly through the difficult time and lead a good life. So এনেকুৱা ধৰণৰ যেতিয়া এথিক্সবোৰ তুমি এনেকুৱা গুড ভেলুবোৰ ইনকেলকুলেট কৰিবা তেতিয়া প্ৰাইভেট ৰিলেশ্যনশ্বিপত কেতিয়াবা তোমাৰ ডিফিকাল্ট টাইম আহিব পাৰে, সেইবোৰ তুমি স্মুথলি পাৰ হৈ যাব পাৰিবা. এথিকেল লেচনছ ফৰ চিলড্ৰেন, এথিকেল লিভিং ইন প্ৰাইভেট ৰিলেশ্যনছ স্পেচিয়েলি উইদিন হোম ইনফ্লুৱেঞ্চেছ দ্য বিহেভিয়াৰ অফ চিলড্ৰেন. তো ঘৰত যিটো শিকে, সৰুৰ পৰা ল'ৰা ছোৱালীটো ঘৰতে ডাঙৰ হৈছে, 3 বছৰ বয়সৰ পৰাহে তাক নাৰ্চাৰী স্কুলত দিয়ে, LKG UKGত দিয়ে, ৰাইট. তো 3 বছৰ বয়সলৈ সেই সৰুৰ পৰাই ঘৰত যিটো পৰিৱেশত ডাঙৰ দীঘল হৈছে, মা দেউতাই কেনেকৈ কথা পাতে, ককা আইতাই কেনেকৈ কথা পাতে, সেইটো দেখিয়ে সি ডাঙৰ হৈছে, তেনেকৈ কথা ক'বলৈ শিকিব, সেইবোৰে সেই বিহেভিয়াৰখিনি সি শিকিব. তো ঘৰত যদি পূৰা হুলস্থুল, ৰাতিপুৱাৰ পৰা মাক দেউতাকে কাজিয়া লাগি আছে, হাই উৰুমি, ঠিক আছে, বেয়া কথা কৈ আছে, তো সি বেয়া কথা ক'বলৈ শিকিব. ঠিক আছে. আৰু যদিহে তাক সৰুৰ পৰাই বৰ ধুনীয়া এটা পৰিৱেশত ডাঙৰ দীঘল গৈছে, মা দেউতাই ৰাতিপুৱা উঠে, বন্তি জ্বলায়, অকণমান প্ৰাৰ্থনা গায়, ককা আইতাকে অকণমান প্ৰাৰ্থনা গাব, ঠিক আছে, বাপেকে অকণমান এক্সাৰচাইজ কৰিব, তো সি সেইবোৰ দেখি পেলাই ডাঙৰ দীঘল কৰিব হ'ব. তো সিও ৰাতিপুৱা উঠি পেলাই ধূপ জ্বলাব, বন্তি জ্বলাব, ভগৱানক প্ৰাৰ্থনা কৰিব, ঠিক আছে, গা পা ধুই পেলাই খানা খাব বা এক্সাৰচাইজ কৰিব, পঢ়িব অলপ, তাৰপিছত স্কুল যাব, তো ভাল ভাল কোৱালিটি তাত আহিব. তো সেইবিলাকো ডিপেণ্ড কৰে যে ঘৰখনৰ কেনেকুৱা ধৰণৰ পৰিৱেশ, সেইটোৱে ল'ৰা ছোৱালীৰ ব্যৱহাৰৰ ওপৰত তাৰ ওপৰত কি কৰে প্ৰভাৱ পেলায়. তো ঘৰখনেই হৈছে প্ৰথমটো শিক্ষাৰ মূল কেন্দ্ৰ. Acceptance in public life, ethics in personal relationship makes a personality more acceptable in public life. তো যাৰ পাৰ্চনেল লাইফটো বৰ ধুনীয়া হৈ আছে, ঠিক আছে, আৰু পাৰ্চনেল ৰিলেশ্যনবোৰ চলাবৰ কাৰণে যিখিনি ভেলিউজ লাগে, এথিক্স লাগে, সি ভালকৈ শিকিব পাৰিছে, সি পাব্লিক লাইফতো এটা ভাল লাইফ লিড কৰিব পাৰিব. তো যাৰ পাৰ্চনেল লাইফ ভাল আছে, পাব্লিক লাইফতো সি ভাল কৰিব পাৰিব, কাৰণ পাৰ্চনেল লাইফটো ভাল কৰিবৰ কাৰণে সি কিছুমান ভেলু ইনকেলকুলেট কৰিছে, ঠিক আছে, সেইকাৰণে তাৰ পাৰ্চনেল লাইফটো ধুনীয়া চলি আছে, আৰু সেইখিনি ভেলুৱে তাক পাব্লিক লাইফটো আৰামছে চলাই নিয়াত সহায় কৰিব. এতিয়া পঢ়িম এথিক্স ইন পাব্লিক ৰিলেশ্যনশ্বিপ. Public life is anything that is situated in, occurs in and interacts with public domain. চিম্পলকৈ ক'ব গ'লে ঘৰৰ পৰা ওলাই গ'লে তোমাৰ পাব্লিক লাইফ ষ্টাৰ্ট হৈ যায়, ছ'চিয়েল লাইফ ষ্টাৰ্ট হৈ যায়, ঠিক আছে. ঘৰ পদূলি যেতিয়া ভৰি দিবা, ঘৰ গেটৰ পৰা যেতিয়া বাহিৰলৈ ওলাবা, তোমাৰ পাব্লিক লাইফ বা ছ'চিয়েল লাইফ ষ্টাৰ্ট হৈ গৈছে. ৱেডাৰ ইন পাব্লিক প্লেচেছ অৰ থ্ৰু দ্য মিডিয়া, ইথিক্স ইন, বা এতিয়া ছ'চিয়েল মিডিয়াৰ কথা কৈছে, যে তুমি ছ'চিয়েল মিডিয়াত তুমি নিজৰ একাউণ্ট এটা খুলিলা, তুমি এটা পাব্লিক ডমেইনত গুচি গ'লা, ঠিক আছে, তেতিয়াও তোমাৰ ছ'চিয়েল
লাইফটো সোশ্যাল মিডিয়াৰ মাধ্যমত তোমাৰ সোশ্যাল লাইফটো আৰম্ভ হৈ গৈছে Ethics in public relationship include ethical values for moral standard followed by an individual in respect of interactions and business dealing in his or her professional life. So, professional life public relationship যিবোৰ তোমাৰ ডিল কৰিব লাগিব ইন্টাৰেকশন কৰিব লাগিব সেইবোৰৰ ক্ষেত্ৰতো কিছুমান ইথিক্যাল ভ্যালু বা মৰাল ষ্টেণ্ডাৰ্ড তুমি ফলো কৰিব লাগিব Any framework of ethical behavior in public relationship must include the following elements. So, public relationship or can go on ethical behavior থাকিব সেইখিনি কৈছে codifying ethical norms and practices public life তুমি কেনেকুৱা ধৰণৰ ethical standard follow কৰিবা সেইখিনি তুমি codify কৰিব লাগিব disclosing personal interest to avoid conflict between public interest and personal gain তো পাব্লিকৰ ইন্টাৰেষ্ট চাবা নিজে তোমাৰ নিজৰ পাৰ্সোনাল গেইনটো চাবা তাৰ মাজত কেতিয়াবা কনফ্লিক্ট অফ ইন্টাৰেষ্ট আহিব পাৰে ঠিক আছে কিন্তু এই সময়ত তুমি পাব্লিক ইন্টাৰেষ্টটোৱে বেছি গুৰুত্ব দিয়া ভাল হ'ব নিজৰ পাৰ্সোনাল ইন্টাৰেষ্টতকৈ পাৰ্সোনাল গেইনতকৈ পাব্লিক ইন্টাৰেষ্টটো ডাঙৰ হয় creating a mechanism for enforcing the relevant codes providing norms for qualifying and disqualifying a public functionary from office লাল বাহাদুৰ শাস্ত্ৰী এটা কথা এটা কৰা আছে on a visit to a textile mill as a prime minister তো লাল বাহাদুৰ শাস্ত্ৰী প্ৰাইম মিনিষ্টাৰ হিচাপে এটা টেক্সটাইল মিলত ভিজিট কৰিছিল when the owner offered to give him expensive sarees আৰু তাত তাৰ ওনাৰজনে তেখেতক এক্সপেন্সিভ sarees দিলে এই দামী দামী শাৰীবোৰ গিফ্ট কৰিলে শাস্ত্ৰী insisted on buying and paying for only those he could afford তেওঁ শাস্ত্ৰীয়ে ক'লে মোক ফ্ৰীতে একো নালাগে মোক গিফ্ট হিচাপে নালাগে মই বাৰু নিজৰ পছন্দ অনুসৰি কিবা যদি পছন্দ হয় সেইটো মই কিনি পেলাই লৈ যাম পইচা দি কিনি লৈ গুচি যাম কি মানে গিফ্ট দিব নালাগে বুলি ক'লে মই নিজৰ পইচা দি কিনি লৈ যাম যদি ভাল লাগে He also had a undue promotion for his son over time. After the irregular train accident in 1956, Shastriji tendered his resignation to the PM while claiming moral responsibility as a railway minister. So he Lal Bahadur Shastri যেতিয়া PM আছিলে তো 1956ত আইৰিৱালাৰ ট্ৰেইন এক্সিডেণ্ট হৈছিলে আৰু সেই এক্সিডেণ্টটোৰ দায়িত্ব তেখেতে লৈছিলে মৰেল ৰেছপন্সিবিলিটি তেখেতে লৈছিলে আৰু ৰৈ পেলাই তেখেতে ৰেলৱে মিনিষ্টাৰৰ পৰা ৰিজাইন দি দিছিলে এজন মানুহে ইমান কষ্ট কৰি পেলাই MLA MP হৈ পেলাই মিনিষ্টাৰ হৈ গ'ল সি নিজৰ পদটো কেতিয়াও হেৰুৱাব নিবিচাৰে যিমানে কি ডাঙৰ ভুল নকৰক কিয় বা তাৰ ডিপাৰ্টমেণ্টত যিমানে কাৰাপশ্যন নহওক কিয় কিন্তু লাল বাহাদুৰ শাস্ত্ৰীয়ে 1956ত যিটো ট্ৰেইন এক্সিডেণ্ট হ'ল তাৰ ৰেছপন্সিবিলিটি লৈ পেলাই তাৰ মৰেল ৰেছপন্সিবিলিটি লৈ পেলাই ৰেলৱে মিনিষ্টাৰ পদটোৰ পৰা ৰিজাইন দিছিলে তো তাতে তেখেতৰ ইথিক্স কেনেকুৱা তেখেতৰ ভেলুজবোৰ কেনেকুৱা আছিলে আমি গম পাব পাৰোঁ নলান কমিটিয়ে কৈছে 7 প্ৰিন্সিপাল অফ পাব্লিক লাইফ তো পাব্লিক লাইফত আমি 7টা প্ৰিন্সিপালৰ কথা কৈছে আমি চাওঁ এতিয়া নলান কমিটিৰ সেই 7টা প্ৰিন্সিপাল কি কি ভেৰি ভেৰি ইম্পৰ্টেণ্ট এটা মই মনত ৰাখোঁ HAL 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 মানে অনেষ্টি এ মানে হ'ল একাউণ্টেবিলিটি আৰু এল মানে হ'ল লিডাৰশ্বিপ তাৰপিছত আহিব COP এছ মানে হ'ল তোমাৰ চেল্ফলেছনেছ আই মানে হ'ল ইণ্টিগ্ৰিটি O মানে হ'ল তোমাৰ অবজেক্টিভিটি OP মানে হ'ল অপেননেছ ঠিক আছে এইকেইটা আছে নলান কমিটি আগবঢ়োৱা পাব্লিক লাইফৰ 7টা প্ৰিন্সিপাল ইণ্টিগ্ৰিটি কথা কৈছে আমি এটা প্ৰথমে অনেষ্টি কথা কৈছিলোঁ অনেষ্টি HAL HAL অনেষ্টি হ'ল বিং ট্ৰুথফুল চিনচিয়াৰ ফেয়াৰ ফ্ৰী অফ ডিচিট কাকো তুমি ধোকা নিদিয়া অনেষ্টি সঁচা কথা ক'বা ফেয়াৰ হ'বা তুমি চিনচিয়াৰ হ'বা এক্সাম্পল কি এ টেক্স এডভাইজৰ আৰ্জিং ক্লায়েণ্টছ টু ৰিপৰ্ট ফুল ইনকাম ইভেন এট দ্য কষ্ট অফ হায়াৰ টেক্স লাইবিলিটি তো যিয়ে টেক্সৰ এডভাইচ দিয়ে টেক্স কনচালটেণ্ট কেইটামান থাকে তাৰ ওচৰত আমি যাওঁ যাতে আমাৰ টেক্স বেনিফিট কিছুমান লাভ কৰিব পাৰোঁ ক'ত ইনভেষ্ট কৰিলে আমাৰ টেক্সটো কমকৈ দিব লাগিব টেক্স বেনিফিট পাওঁ সেইবোৰ জানিবৰ কাৰণে আমি টেক্স কনচালটেণ্টৰ ওচৰত যাওঁ তো সেই এডভাইজৰে হওক
বা টেক্স কনসালটেন্টে হওক তেখেতে ক্লায়েণ্টক কি ক'ব আপোনাৰ যিটো ইনকাম আছে তাৰ ফুল ডিটেইলছ দিব আপুনি নিজৰ ইনকামটো লুকাব নালাগে ঠিক আছে ইনকামটো লুকাব নালাগে ফুল ডিটেইলছ দিয়ক তাৰপৰা মই আপোনাক জনাম ক'ত আপুনি ইনভেষ্ট কৰিলে ক'ত টেক্স বেনিফিট লাভ কৰিব তো ফুল ইনকামটো দিয়াৰ কাৰণে তাক কি হৈছে সম্পূৰ্ণ তাৰ যিটো টেক্স লাইবিলিটি আছে সেইটো দিব পাৰিছে তো টেক্স ইভেজন হোৱা নাই আৰু সেই টেক্সটো গভৰ্ণমেণ্টৰ ওচৰত গৈছে গভৰ্ণমেণ্টৰ সেই টেক্সৰ পইচাখিনি দি ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই আছে দেশৰ ইকনমিক ডেভেলপমেণ্ট কৰি আছে ৰাইট তো অনেষ্টি তাৰপিছত আহিব একাউণ্টেবিলিটি পাব্লিক অফিচিয়েল মাষ্ট এনচাৰ ফৰ দেয়াৰ একশ্যন এণ্ড ডিচিশ্যন ছাবজেক্ট টু স্ক্ৰুটিনি তো একাউণ্টেবিলিটি ল'ব লাগিব যেনেকৈ লাল বাহাদুৰ শাস্ত্ৰীয়ে লৈছিলে যেতিয়া ৰেলৱে এক্সিডেণ্ট হৈছিলে ৰেল এক্সিডেণ্ট ট্ৰেইন এক্সিডেণ্ট হৈছিলে তেতিয়া ৰেলৱে মিনিষ্টাৰ হিচাপে তেখেতে কি কৈছিলে মৰেল ৰেছপনচিবিলিটি লৈ ৰিজাইন কৰিছিলে তাৰপিছত এইবোৰ লিডাৰশ্বিপ কোৱালিটি থাকিব লাগিব ইনস্পায়াৰিং আদাৰ্ছ বাই ছেটিং এন এক্সাম্পল এণ্ড প্ৰমোটিং ফৰ পাব্লিক ছাৰ্ভিচ ভেলুজ ঠিক আছে বেলেগৰ আগত তুমি এক্সাম্পল হিচাপে দেখাই দিব লাগিব তুমি নিজে এটা এক্সাম্পল হ'ব লাগিব A leader is someone who knows the way, goes the way and shows the way. John C. Maxwell. তো জন চি মেক্সৱেলে এইটো কৈছে লিডাৰৰ সংজ্ঞাটো দিছে লিডাৰ সেইজন হয় যিজনে সেই ৰাস্তাটো জানে আৰু সেই ৰাস্তাটো দি যায় আৰু তেখেতক দেখি বাকীবোৰ সেই ৰাস্তাটো ফ'ল' কৰে তো তুমি বেলেগৰ কাৰণে ৰখি থাকিব নালাগিব যে আমুকে কামটো কৰিব তামুকে কামটো কৰিব তুমি নিজে সেই কামটো কৰা তুমি কামটো কৰা দেখিলে যেতিয়া অফিচত আহিছে সকলো মানুহে এলাহ কৰি আছে কাম কৰিবৰ কাৰণে যেতিয়া তুমি সেই কামটো উঠি পৰি লগা তেতিয়া তোমাক দেখি পেলাই বাকীবোৰ মানুহ হ'ল তুমি যেতিয়া এজন অফিচাৰ হ'বা আৰু তোমাৰ এটা ষ্টাফ থাকিব তোমাৰ ওপৰত ডিপেণ্ড কৰিব ষ্টাফটোৰ বিহেভিয়াৰ কেনেকুৱা ষ্টাফটোৰ এটিটিউড কেনেকুৱা কামৰ প্ৰতি তুমি যেতিয়া নিজৰ কামখিনিত অনেষ্টভাৱে লাগি থাকিবা নেয়া নেপেলাকৈ লাগি থাকিবা তাত নিজৰ ডিচিপ্লিন সম্পূৰ্ণ মেইনটেইন কৰিবা টাইমমতে অফিচত আহিবা টাইমমতে অফিচৰ পৰা যাবা যিখিনি ডেইলি কাম আছে সেই কামখিনি ডেইলি কমপ্লিট কৰিবা নিজৰ টাৰ্গেটটোক এচিভ কৰিবা তেতিয়া বাকীবোৰ ষ্টাফো তেনেকৈ কাম কৰিব এতিয়া তুমি যদি কেতিয়া অফিচত আহা কেতিয়া অফিচৰ পৰা যোৱা একো লাগ-বান নাই নিজৰ কামখিনিৰ পৰা পেণ্ডিং কৰি থৈ দিয়া তো ষ্টাফটো তেনেকুৱা হৈ যাব আমাৰ ছাৰ বহুত ঢিলা হ'ব দে কৰিম দে লাহে লাহে কৰিম আৰু এনেকুৱা নিচিনা এটা এটিটিউড আহি যাব কিন্তু তুমি যদি কয় ষ্ট্ৰিক্ট হোৱা নিজৰ কামক লৈ পেলাই তেতিয়া বাকীবোৰ ষ্টাফেও মানে ছাৰ বহুত কাৰা দেই সময়মতে কামটো কৰিব লাগিব কিন্তু একদম ফাইল পেলাই থৈ নিদিবি জল্দি ফাইল ক্লিয়াৰ কৰি দিয়ে তো তেনেকুৱা ধৰণৰ কথা তোমাৰ ওপৰত ডিপেণ্ড কৰিব তুমি তাৰ লিডাৰ হিচাপে আগবাঢ়ি যাব লাগিব আৰু বাকীবোৰকো সেইটো ৰাস্তা দেখুৱাব লাগিব IPS Harsh Poddars Youth Parliament Champion helped create 2 lakh young youth leader in Maharashtra Youth Parliamentor নাম শুনিছা ইউটিউবত মাৰিছে বা Youth Parliament এই কলেজৰ পঢ়ি থকা ইউনিভাৰ্চিটিত পঢ়ি থকা ল'ৰা ছোৱালীবিলাকৰ এটা মক পাৰ্লিয়ামেণ্টৰ ব্যৱস্থা কৰিছে ঠিক আছে পাৰ্লিয়ামেণ্টৰ নিচিনা হুবহু তাত তোমাৰ এজন স্পীকাৰ বা চেয়াৰমেন বহি থাকিব ইপিনে ৰুলিং পাৰ্টি থাকিব আৰু ইপিনে অপজিট পাৰ্টি থাকিব ঠিক আছে তাৰপিছত সিহঁতক লৈ পেলাই এতিয়া কিছুমান কথাক লৈ পেলাই ডিবেট ডিছকাশ্যন চলিব ৰাইট তেনেকুৱা টাইপৰ এটা মক পাৰ্লিয়ামেণ্টৰ ব্যৱস্থা কৰা হৈছে তো ইপিনে এটা আৰ্গুমেণ্ট দিব সিটো চাইডে এটা আৰ্গুমেণ্ট দিব তো ইউথবিলাকৰ মাজতে সেই নেশ্যনেল ইণ্টাৰেষ্টক লৈ পেলাই যিবোৰ টপিক আছে সেইবোৰক লৈ পেলাই ডিবেট ডিছকাশ্যন হোৱা দেখিবলৈ পোৱা যায় তো IPS হৰ্ষ পোদ্দাৰে মহাৰাষ্ট্ৰত তেনেকুৱা ধৰণৰ ইউথ পাৰ্লিয়ামেণ্ট চেম্পিয়নশ্বিপৰ ব্যৱস্থা কৰিছিলে তাৰ ফলত মহাৰাষ্ট্ৰত 2 লাখতকৈ অধিক ইউথ লিডাৰ ওলাই আহিছে ঠিক আছে তো তেওঁলোকে এটা প্লেটফৰ্ম পালে কলেজত ইউনিভাৰ্চিটি পঢ়ি থাকোঁতে এটা প্লেটফৰ্ম পালে য'ত তেওঁলোকে পাৰ্লিয়ামেণ্টত যেনেকৈ মানুহবিলাকে কথা পাতে তেনেকুৱা ধৰণৰ কথা পাতিবৰ কাৰণে সুবিধা পালে পাৰ্লিয়ামেণ্টত যেনেকৈ ডিবেট ডিছকাশ্যন হয় তেনেকুৱা ধৰণৰ ডিবেট ডিছকাশ্যন কৰিবলৈ সুবিধা পালে তো তেওঁলোকৰ পলিটিক্সৰ প্ৰতি ইণ্টাৰেষ্টটো জাগি গ'ল আজিকালি কেইটানো মানুহে পলিটিক্সৰ নিজৰ কেৰিয়াৰ হিচাপে চুজ কৰে নকৰি যাৰ পৰিয়ালত অলৰেডি MP MLA বা ক'ৰবাত পলিটিকেলি এক্টিভ মানুহ আছে সেইখিনি মানুহ সেই পৰিয়ালৰ মানুহৰ পৰাহে পলিটিক্সত যোৱা দেখিবলৈ পোৱা যায় বা যিবোৰে অকণমান ৰিভলিউশ্যন আনিব বিচাৰিছে ছ'চাইটিত তেওঁলোকৰ 2-এজনে থাকে তেওঁলোকৰ 2-এজন পলিটিক্সত এক্টিভ দেখিবলৈ পোৱা যায় আৰু যাৰ পইচা বেছিকৈ আছে তেওঁলোকে পলিটিক্সত অহা দেখিবলৈ পোৱা যায় তো পলিটিক্সক এজ এ কেৰিয়াৰ হিচাপে কোনেও ল'ব নিবিচাৰে ঠিক আছে ইণ্ডিয়াত চাবলৈ গ'লে বৰ্তমান সময়ত 50%তকৈ অধিক য়ংগাৰ জেনেৰেশ্যনেই ঠিক আছে আমাৰ য়ংগাৰ জেনেৰেশ্যন যিমান আছে তাৰ আধাতকৈ বেছি পলিটিক্সত একদম ইণ্টাৰেষ্ট নেদেখায় হ'ব এইটো পলিটিক্স বহুত লেতেৰা বস্তু তাত নাযাবি লাগিলে তই গভৰ্ণমেণ্ট জব কৰ লাগিলে প্ৰাইভেট জব কৰ নিজৰ ষ্টাৰ্টআপ ফুল বিজনেছ কৰ সিহঁতৰ পলিটিক্সত নাযাবি তো পলিটিক্সটো তেনেকৈ বনাই পেলাই থৈছে বহুত লেতেৰা তাত নাযাবি
ঠিক আছে আৰু য়ংগাৰ জেনেৰেশ্যন তাত প্ৰতি ইণ্টাৰেষ্টটো নাই তেনেকুৱা এটা চিটুৱেশ্যনত মক পাৰ্লিয়ামেণ্ট ইউথ পাৰ্লিয়ামেণ্টৰ ব্যৱস্থা কৰিছে যে কলেজ ইউনিভাৰ্চিটি পঢ়ি থকা ল'ৰা ছোৱালীবিলাকে তাত ৰিয়েল পাৰ্লিয়ামেণ্টৰ দৰে ইম্পৰ্টেণ্ট টপিকবিলাকৰ ওপৰত ডিবেট ডিছকাশ্যন কৰিবলৈ পাইছে তো তেওঁলোকে তাত নিজৰ কি কৈছে নিজকে পাৰ্চনেল ডেভেলপমেণ্ট কৰিছে নিজকে ৰেডি কৰিছে পলিটিক্সৰ এৰিয়াটোত যাবৰ কাৰণে সেই পলিটিকেল এৰেনাটোত যাবৰ কাৰণে নিজকে তেওঁলোকে কুচকাৱাজ কৰিছে ঠিক আছে তাত তেওঁলোকৰ লিডাৰশ্বিপ কোৱালিটি বাহিৰলৈ আহিছে তেওঁলোকৰ ডিবেট কৰিব পৰা কোৱালিটিটো বাহিৰলৈ আহিছে ঠিক আছে তো সেইকাৰণে মহাৰাষ্ট্ৰত 2 লাখৰো অধিক ইউথ লিডাৰ জন্ম হোৱা দেখিবলৈ পোৱা গৈছে তো এনেকুৱা ধৰণৰ ইউথ পাৰ্লিয়ামেণ্ট চেম্পিয়নশ্বিপ আনিছে IPS হৰ্চ পৰ্টালে তো যেতিয়া তোমালোকে এনেকুৱা ধৰণৰ অফিচাৰ হ'বা তোমাৰ পঢ়া শুনা কৰি পেলাই তো তোমালোকে এনেকুৱা ধৰণৰ কিছুমান প্ৰগ্ৰেম আনিব লাগিব স্কিম আনিব লাগিব পলিচি ফৰ্মুলেট কৰিব লাগিব যাতে কি হয় এনেকুৱা ধৰণৰ ইউথ লিডাৰবিলাক য়ংগাৰ জেনেৰেশ্যনটোৱে পলিটিক্সত আহিবৰ কাৰণে আগ্ৰহ কৰে তাৰপিছত এইবাৰ চেল্ফলেছনেছ এক্টিং ইন দ্য পাব্লিক ইণ্টাৰেষ্ট উইদাউট ছিকিং পাৰ্চনেল গেইন মই কৈছোঁৱে যেতিয়া পাৰ্চনেল ইণ্টাৰেষ্ট ভাৰ্চেছ পাব্লিক ইণ্টাৰেষ্ট সিহঁতৰ কনফ্লিক্ট হ'ব সদায় পাব্লিক ইণ্টাৰেষ্টটো চাব লাগিব মানুহৰ ইণ্টাৰেষ্টটো চাব লাগিব ফায়াৰ ফাইটাৰ অমিত কুমাৰ ছেক্ৰিফাইচ হিজ লাইফ ৰেস্কিউইং পিপল ইন এ দিল্লী বিল্ডিং ফায়াৰ পুটিং পাব্লিক ছাৰ্ভিচ এবভ চেল্ফ প্ৰিজাৰ্ভেশ্যন তো ফায়াৰ ফাইটাৰ এজন আছিলে নামটো অমিত কুমাৰ তেখেতে দিল্লীত যেতিয়া বিল্ডিং এটাত জুই লাগিছিলে তেতিয়া মানুহৰ জীৱন ৰক্ষা কৰিবৰ বাবে নিজৰ লাইফটোকো ছেক্ৰিফাইচ কৰি দিছিলে তো সেইবোৰ আমি সৰ্বোত্তম উদাহৰণ হিচাপে ল'ব পাৰোঁ চেল্ফলেছনেছৰ তাৰপিছত আহিব ইণ্টিগ্ৰিটি হৈছে এডহেৰেঞ্চ টু মৰেল এণ্ড এথিকেল প্ৰিন্সিপাল উইথ কনচিষ্টেঞ্চি এণ্ড অনেষ্টি তো কেতিয়াবা তুমি কিছুমান মৰেল প্ৰিন্সিপাল নিজে কিছুমান ভেলু কিছুমান তুমি নিজে ইনকেলকুলেট কৰিবা কিছুমান ভেলু তোমাৰ তাত থাকিবই তথাপিও এতিয়া তুমি দেখিলা যে পাব্লিক লাইফতো কিছুমান ইথিকেল আৰু মৰেল প্ৰিন্সিপাল থাকে পাৰ্চনেল লাইফতো কিছুমান ইথিকেল বা মৰেল প্ৰিন্সিপাল থাকে তো সেইবোৰ যদি তুমি নিজৰ লাইফত ইনকেলকুলেট কৰিব পাৰা তেনেহ'লে তোমাৰ পাব্লিক আৰু পাৰ্চনেল লাইফ স্মুথলি চলি থাকিব ঠিক আছে এতিয়া সেই যিবোৰ ইথিকেল আৰু মৰেল প্ৰিন্সিপাল আছে যিবোৰ তোমাৰ তাত অলৰেডি আছে আৰু তুমি টাইম টু টাইম শিকি গৈ আছা সেই তেনেকুৱা ধৰণৰ মৰেল আৰু ইথিকেল প্ৰিন্সিপালবিলাক সেইবোৰ যাতে তুমি কোনো কাৰণতে কম্প্ৰমাইজ নকৰা লাইফত টাফতকৈ টাফ ডিফিকাল্ট চিটুৱেশ্যন আহিব তাত যাতে তুমি নিজৰ মৰেল আৰু ইথিকেল প্ৰিন্সিপাল কম্প্ৰমাইজ নকৰাকৈ সেইবোৰ উইথ কনচিষ্টেঞ্চি আৰু অনেষ্টি পালন কৰি যোৱা সেইটোৱে হৈছে তোমাৰ ইণ্টিগ্ৰিটি ঠিক আছে এতিয়া অফিচাৰ হোৱাৰ আগতে বহুতে আমি দুখীয়াৰ কাৰণে সহায় কৰিম ক'তো ঘোচ নাখাওঁ কিন্তু যেতিয়া তেওঁলোকে অফিচাৰ হৈ যায় তেতিয়া তেওঁলোকে লোভটো বাঢ়ি যায় গ্ৰীড অভাৰ মানি আহি যায় ঠিক আছে এতিয়া তেওঁলোকে দেখিব একো নাই আৰু এইটো 10 লাখ টকা এটা পাই আছোঁ যেতিয়া লৈ লওঁ আৰু তো তেওঁলোকৰ মৰেল ষ্টেণ্ডাৰ্ডটো কাৰাপ্ট হৈ গ'ল মৰেলি কাৰাপ্ট হৈ গ'ল তেওঁলোকে অনেষ্ট হওঁ বুলি ভাবিছিলে তেওঁলোকে সেই বুলি কৈছিলে যে তেওঁলোকে পাব্লিক ছাৰ্ভিচৰ কাৰণে কাম কৰিব পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে কাম কৰিব কিন্তু লাষ্টত গৈ পেলাই তেওঁলোকে নিজৰ পাৰ্চনেল গেইনৰ কথা চালে তেওঁলোকে ভাবিব ইমান কষ্ট কৰিব বিচাৰ হ'লেও মাহে মাত্ৰ 50,000 টকা দৰমহা কিনো হ'ব এতিয়া মই পাৰিলে পইচা অলপ ঘোচ হ'লেও গোটাই পেলাই থৈ দিম তেনেকুৱা বহুত উদাহৰণ দেখিছোঁ বহুত ACS অফিচাৰ বহুত অফিচাৰ লেভেলৰ মানুহ চেণ্ট্ৰেল ভিজিলেঞ্চ কমিশ্যনে ধৰি ৰাখে CM ভিজিলেঞ্চ কমিশ্যনে তেওঁলোকে হাত দাঙি পেলাই এনেকৈ ৰখি থাকিব লাগে ৰাইট তো তাত তেওঁলোকৰ মৰেলি কাৰাপ্ট হৈ গৈছে তেওঁলোকৰ মৰেল আৰু ইথিকেল প্ৰিন্সিপালবিলাক কি হৈছে তেওঁলোকে মানি চলিব পৰা নাই তেওঁলোকৰ আছিলে কিন্তু তেওঁলোকে লোভত পৰি পেলাই কি হৈ গৈছে তেনেকুৱা ধৰণৰ কাৰাপ্ট হৈ যোৱা দেখিবলৈ পোৱা গৈছে তো যেনেকুৱা চিটুৱেশ্যনত নহওক কিয় নিজৰ যিখিনি মৰেল আৰু ইথিকেল প্ৰিন্সিপাল আছে তাত যদি কোনো ধৰণৰ কম্প্ৰমাইজ নকৰা সেইখিনি সদায় মানি চলা সেইখিনি হৈছে তোমাৰ ইণ্টিগ্ৰিটি গান্ধী এণ্ড লিংকন upheld their values non-violence and abolition of slavery even during crisis তো গান্ধীজীয়ে নন ভাইলেন্স আৰু ট্ৰুথ সেইটা হাথিয়াৰ বনাইছিলে আমাৰ ইণ্ডিয়াৰ যিটো ফ্ৰীডম ষ্ট্ৰাগলৰ মুভমেণ্টবিলাক আছিলে আৰু যেতিয়াই নন কোঅপাৰেশ্যন মুভমেণ্ট আমি হয়তো তেতিয়াই স্বাধীনতা লাভ কৰিলোহেঁতেন সেই 1920-22 চনৰ ভিতৰতে কিন্তু সেই মুভমেণ্টটোৱে কি হৈ গ'ল ভায়োলেন্সৰ ৰূপ ল'লে চৰি চৰাকাণ্ড হৈ গ'ল পুলিচসকলক পুলিচ ষ্টেচনত ভৰাই পেলাই জ্বলাই দিলে যেতিয়া সেই মুভমেণ্টটোৱে এটা ভায়োলেন্সৰ ৰূপ ল'লে তেতিয়া মহাত্মা গান্ধীয়ে কি কৰিলে সেই মুভমেণ্টটো কলপ কৰি দিলে ৰখাই দিলে স্তব্ধ কৰি দিলে এতিয়া যিখিনি ৰিভলিউচনি আছে ক্ৰান্তিকাৰী মানুহ আছিলে তেওঁলোকে ক্ৰান্তিৰ কাৰণে বেয়া পাইছিলে আপুনি কিয় ৰখালে আপুনি কণ্টিনিউ কৰিলেহেঁতেন আমি সেই 22 চনতে
ব্ৰিটিছক খেদি পেলাই ইণ্ডিয়াখন আজাদ কৰিব পাৰিলেহেঁতেন, স্বাধীনতা লাভ কৰিব পাৰিলেহেঁতেন। ঠিক আছে, কিন্তু গান্ধীজীয়ে ক'লে আমি যদি ভায়োলেন্সৰ ওপৰত এখন দেশ বনাবলৈ গৈ আছোঁ, তাৰ ভৱিষ্যতো তাত ভায়োলেন্স হোৱাৰ আশংকা থাকিব পাৰে। গতিকে আমি দেশ এখন বনাম, শান্তিপূৰ্ণ দেশ বনাম, নন ভায়োলেন্স থকা দেশ বনাম। ঠিক আছে, তো সেইকাৰণে আমি বৰ্তমান সেই 1947 চনতে স্বাধীনতা লাভ কৰা ইণ্ডিয়াখন এতিয়াও আমি বৰ্তি আছোঁ। আমাৰ যিখন কনষ্টিটিউশ্যন বনাই থৈ গ'ল, এতিয়াও আমাৰ সেইখন কনষ্টিটিউশ্যনে চলি আছে। বাকীবোৰ দেশৰ বহুত কনষ্টিটিউশ্যন আহিলে, বহুত কনষ্টিটিউশ্যন গুচি গ'ল। বহুত দেশত ডেম'ক্ৰেচি আহিছে, গুচি গ'ল, মনাৰ্কি হৈ গ'ল, মিলিটাৰী কুপ হৈ গ'ল। কিন্তু আমাৰ দেশৰ ডেম'ক্ৰেচি এতিয়াও চলি আছে, আমাৰ দেশৰ কনষ্টিটিউশ্যন এতিয়াও চলি আছে। সেইবোৰ কিয়? কাৰণ আমাৰ ফাউণ্ডেশ্যনটো বহুত ষ্ট্ৰং আছিলে। গান্ধীজীয়ে আমাৰ ফাউণ্ডেশ্যন কি দি থৈ গ'ল? অহিংসাই পৰম ধৰ্ম, নন ভায়োলেন্স। আমি শান্তিপূৰ্ণভাৱে প্ৰটেষ্ট কৰি পেলাই কি কৰিলোঁ? আমাৰ দেশখন স্বাধীন কৰিলোঁ। ঠিক আছে, আব্ৰাহাম লিংকনৰ কথা কৈছে। তেখেতে প্ৰেছিডেণ্ট হোৱাৰ পিছতেই স্লেভেৰীটো এবলিছ কৰি দিছিলে। তাৰ কাৰণে তেখেতক এছেচিনেটো কৰা হৈছিলে। কিন্তু তেখেতে সেইটো নিজৰ ভেলু আছিলে যে স্লেভেৰীটো ভাল বস্তু নহয়, সেইটো মই এবলিছ কৰি দিলোঁ। ঠিক আছে, তাৰপিছত এইবোৰ অবজেক্টিভিটিক ডিচিশ্যন বেছড অন ফেক্ট এণ্ড এভিডেন্স, নট পাৰ্চনেল বায়াছ এণ্ড অপিনিয়নছ। এতিয়া আমাৰ কিছুমান পাৰ্চনেল বায়াছ থাকে, ঠিক আছে, বা অপিনিয়ন থাকে। তো সেই পাৰ্চনেল বায়াছ আৰু অপিনিয়নবিলাক আমি আঁতৰত ৰাখিব লাগিব। আৰু সম্পূৰ্ণ যেনেকৈ জাজ এজনে তেখেতৰ সন্মুখত থকা যিবোৰ এভিডেন্স আছে, সেই এভিডেন্সবোৰৰ ওপৰত ডিপেণ্ড কৰিয়েই সেই একিউজজনক কনভিক্ট হিচাপে ঘোষণা কৰিব পাৰে। ঠিক আছে, তেখেতে যদিও গম পাইছে যে একিউজজনে কোনো ধৰণৰ বেয়া কাম কৰা নাই, তেখেতৰ এইটো গাত ফিলিং হৈছে। ঠিক আছে, কিন্তু তেখেতৰ আগত ফ্ৰণ্টত যিখিনি এভিডেন্স আছে, সেইখিনি চাই মেলিয়ে তেখেতে ক'ব লাগিব যে এই একিউজ মানুহজনক কনভিক্টেড কৰিব নে একুইটেড কৰিব। ঠিক আছে, এভিডেন্সখিনিয়ে যদি কৈছে যে সি কনভিক্টেড হয়, তুমি কনভিক্টেড দিবই লাগিব, যদিও তুমি জানা কি একো ভুল কাম কৰা নাই। তাত তোমাৰ পাৰ্চনেল ফিলিং সেইবিলাকৰ একো মতলব নাই। ঠিক আছে, তো অবজেক্টিভিটি সেইটো তোমাৰ ফ্ৰণ্টত যিখিনি এভিডেন্স আছে, ফেক্টছ আছে, তাৰ ওপৰতে তুমি ডিচিশ্যন ল'ব লাগিব। তাত তোমাৰ পাৰ্চনেল বায়াছ অপিনিয়ন তাৰ কোনো ধৰণৰ ভেলু নাই। ঠিক আছে, জাষ্টিছ ডি.ৱাই. চন্দ্ৰচূড় ইম্পাৰ্চিয়েল জাজমেণ্ট, এক্সাম্পল ৰাইট টু প্ৰাইভেচি কেছ, বিল্ড পাব্লিক ট্ৰাষ্ট ইন দ্য জুডিচিয়েৰী। তো ৰাইট টু প্ৰাইভেচি পুত্ৰস্বামী কেছ 2017 চনত আহিছিলে। তো ডি.ৱাই. চন্দ্ৰচূড়ে তেতিয়া কি কৈছিলে? তেওঁৰ সম্পদ যিখিনি ফেক্ট আছিলে, এভিডেন্স আছিলে, সেইখিনিৰ ওপৰতে সেই জাজমেণ্টটো দিছিলে। আৰু ৰাইট টু প্ৰাইভেচি আমাৰ আৰ্টিকল 21 আণ্ডাৰত এটা ফাণ্ডামেণ্টেল ৰাইট হিচাপে আমি পাবলৈ সক্ষম হ'লোঁ। তো সেইটোৱে কি কৰিলে? আৰু সেই ৰাইট টু প্ৰাইভেচিয়ে গৈ পেলাই লাষ্টত গৈ homosexuality কি কৰিছিলে? ডিক্ৰিমিনেলাইজ কৰি দিছিলে। APSC ছেকশ্যন 377 নাল এণ্ড ভইড কৰি দিছিলে, আনকনষ্টিটিউচনেল ঘোষণা কৰা হৈছিলে। কাৰণ ৰাইট টু প্ৰাইভেচি মানে ৰুমটোৰ ভিতৰত দুটা ল'ৰা বা দুটা ছোৱালীয়ে কি কৰি আছে আমাৰ জানিব কোনো ধৰণৰ মতলব নাই, আমাৰ জানিব কোনো ধৰণৰ দৰকাৰ নাই। সেইটো তেওঁলোকৰ প্ৰাইভেচিৰ অধিকাৰ আছে। এতিয়া যদি প্ৰাইভেচিৰ অধিকাৰ আছে, তো সিহঁতৰ মাজত যদি homosexuality প্ৰেক্টিছ হৈছে, তাতো আমাৰ ক'বলগীয়া একো নাই। কাৰণ সেইটো এটা প্ৰাইভেট, 4 বেৰৰ দুৱাৰৰ ভিতৰত, 4 ৱালৰ ভিতৰত, 4খন ৱালৰ ভিতৰত, 4খন বেৰৰ ভিতৰত কাম কৰিছে। তো ৰাইট টু প্ৰাইভেচি তেওঁলোকৰ আছে। তাত তেওঁলোকৰ যদি homosexuality প্ৰেক্টিছ কৰিছে, তাতো আমাৰ ক'বলগীয়া নাই। তেতিয়া তেওঁ কি কৰিলে? আৰ্টিকল APSC ছেকশ্যন 377 য'ত আমাৰ homosexuality প্ৰেক্টিছ কৰাটো ক্ৰাইম আছিলে, সেইটো কি কৰি দিলে? এবলিছ কৰি দিলে। তো ডি.ৱাই. চন্দ্ৰচূড়ে নিজৰ যিটো পাৰ্চনেল বায়াছ বা অপিনিয়ন আছিলে, সেইটো এছাইড কৰিলে। ঠিক আছে, হয়তো সেইটো homosexuality হয়তো তেখেতৰ ভাল নাপাবও পাৰে, কিন্তু তেখেতে সেই সময়ৰ ইণ্ডিয়াৰ যিখন ছ'চাইটি আছিলে, বৰ্তমান ইণ্ডিয়ান ছ'চাইটিৰ যিটো নিড আছে, সেই নিডটোৰ প্ৰতি লক্ষ্য ৰাখি তেখেতৰ সন্মুখত যিখিনি ফেক্টছ আছিলে, এভিডেন্স আছিলে, তাৰ ওপৰত তেখেতে জাজমেণ্টটো দিছিলে। তাৰ কাৰণে কি হৈছিলে? মানুহে ভাল পাইছিলে, আৰু ভাল পোৱাৰ কাৰণে জুডিচিয়াৰীৰ ওপৰত পাব্লিক ট্ৰাষ্টটো বাঢ়ি গৈছিলে। লাষ্ট অপেননেছ থাকিব লাগিব। লাষ্ট 7 প্ৰিন্সিপাল অফ পাব্লিক লাইফ, বিং ট্ৰেন্সপাৰেণ্ট ইন ডিচিশ্যন মেকিং এণ্ড শ্বেয়াৰিং ৰিজনছ আনলেছ ৰেষ্ট্ৰিক্টেড বাই পাব্লিক ইণ্টাৰেষ্ট। তো ডিচিশ্যন মেকিং যেতিয়া কৰিবা, তো কি কথাৰ ওপৰত ডিপেণ্ড কৰি পেলাই তুমি ডিচিশ্যনটো ল'লা, সেইখিনি তুমি ট্ৰেন্সপাৰেঞ্চি ৰাখিব লাগিব। যে এইখিনি কথা আছিলে, তাৰ ওপৰত মই ভাবি পেলাই এইটো ডিচিশ্যন লৈছোঁ, সেইখিনি কথা তুমি জনাব লাগিব। তুমি এনেই আৰ্বিট্ৰেৰী ডিচিশ্যন মেকিং কৰিলে নহ'ব। ঠিক আছে, শ্বেয়াৰিং ৰিজনছ আনলেছ ৰেষ্ট্ৰিক্টেড বাই পাব্লিক ইণ্টাৰেষ্ট। যেতিয়ালৈকে তোমাৰ পাব্লিক ইণ্টাৰেষ্টটো হাৰ্ম নহয়, তেতিয়ালৈকে তুমি কি কৰিব লাগিব? সেই ইনফৰ্মেশ্যনখিনি শ্বেয়াৰ কৰিব লাগিব। আমাৰ ৰাইট টু ইনফৰ্মেশ্যন এক আছে,
আমি তাত কি হয় ৰাইট টু ইনফৰমেশ্যনৰ আণ্ডাৰত আমি আমাৰ দেশৰ নিউক্লিয়াৰ ৱেপনৰ কোডবোৰ আমি ল'ব পাৰোঁ জানো নোৱাৰোঁ আৰু সেই কোডবোৰ যদি আমাক দিয়ে তেন্তে সেইখিনি টেৰৰিষ্টৰ হাততো পৰিব পাৰে এনিমিৰ হাততো পৰিব পাৰে দেশৰচোন ছিকিউৰিটিৰ ওপৰত থ্ৰেট আহি যাবচোন থ্ৰেট আহি যাব নেশ্যনেল ছিকিউৰিটিৰ ওপৰত থ্ৰেট আহি যাব গতিকে ৰাইট টু ইনফৰমেশ্যনৰ আণ্ডাৰতো তুমি ইনফৰমেশ্যনবোৰ পাবা কিন্তু সেইবোৰহে পাবা যিবোৰে তোমাৰ নেশ্যনেল ছিকিউৰিটিটো কোনো ধৰণৰ থ্ৰেট নানে ৰাইট এতিয়া অপেননেছ হ'ব লাগিব ট্ৰেন্সপেৰেঞ্চি ৰাখিব লাগিব ঠিক আছে তোমাৰ যিখিনি ইনফৰমেশ্যন আছে সেইখিনি দিব লাগিব ডিচিশ্যন মেকিং যেনেকৈ কৰিছা কি কথাৰ ওপৰত ডিপেণ্ড কৰি ডিচিশ্যনটো লৈছা সেইখিনি জনাব লাগিব তেতিয়ালৈকে পাব্লিক ইণ্টাৰেষ্টটো হাৰ্ম নহয় কেক বিনোদ ৰায় অডিট এক্সাম্পল 2G স্কেম প্ৰমোটেড ট্ৰেন্সপাৰেঞ্চি এণ্ড এক্সপ'ৰ্ট ছিষ্টেম কৰাপশ্যন তো কম্পেয়াৰ এণ্ড অডিটৰ জেনেৰেল আৰ্টিকেল কিমান 148 এইবোৰ জানিব লাগিব কিন্তু সেই সময়ত কেক আছিলে বিনোদ ৰায় তেখেতে অডিটত 2G স্কেমৰ কথাটো কি কৰিছিলে ধৰা পেলাইছিলে তো তেখেতে ইচ্ছা কৰাহেঁতেন গভৰ্ণমেণ্টৰ লগত কম্প্ৰমাইজ কৰিব পাৰিলেহেঁতেন যে আপোনালোকে 2G স্কেম কৰিছিলে মই গম পালোঁ কিন্তু কিবা এটা দিয়ক নহ'লে মইতো পাব্লিছ কৰি দিম তেখেতে কম্প্ৰমাইজ নাই কৰা ডাইৰেক্ট 2G স্কেম কৰিছে মানুহৰ আগত পাব্লিকত ডিছক্ল'জ কৰি দিছে ঠিক আছে তো সেইটোৱে কি কৰিলে ট্ৰেন্সপাৰেঞ্চি আনিলে গভৰ্ণমেণ্টৰ তো গভৰ্ণমেণ্টৰ ওপৰতো মানে মানুহৰ বিশ্বাসটো আহিলে এটলিষ্ট গভৰ্ণমেণ্টৰ ভাল মানুহ কেইটামান আছে যে গভৰ্ণমেণ্টৰ বেয়া কামখিনি উদঙাই দিছে আৰু সি কি কৰিলে ছিষ্টেমেটিক যিটো কাৰাপশ্যন আছিলে সেইটো এক্সপ'জ কৰিছে তো এইকেইটাই হৈছে নলান কমিটিয়ে আগবঢ়োৱা 7টা প্ৰিন্সিপাল পাব্লিক লাইফৰ লগত জড়িত অনেষ্টি একাউণ্টেবিলিটি লিডাৰশ্বিপ ছেল্ফলেছনেছ ইণ্টিগ্ৰিটি অবজেক্টিভিটি আৰু অপেননেছ ঠিক আছে এইকেইটাৰ বিষয়ে আমি বিতংভাৱে পঢ়িলোঁ These 7 principles are the most comprehensive statement of what constitutes ethical standard for holders of public life. So public office holder বিলাকৰ ethical standard কেনেকুৱা হ'ব লাগে তাৰ বিষয়ে আমাক বিতংভাৱে জনালে are of general applicability in every democracy. এতিয়া পাব্লিক ৰিলেশ্যনশ্বিপত ইথিক্সৰ ইম্পৰ্টেঞ্চনো কি এইটো এবাৰ পিটিককৈ চাই লওঁ Public relationships are ones that are a result of one's profession, such as the civil service, or status in society, such as that of Prime Minister or President. Ethics in public relations serve as a guide for one's action, decision, and behavior. So, public relations ক্ষেত্ৰত যিবোৰ ethics আছে সেইবিলাকে কি তুমি কেনেকুৱা ধৰণৰ ডিচিশ্যন ল'বা একশ্যন ল'বা বিহেভিয়াৰ কেনেকুৱা ধৰণৰ শ্ব' কৰিবা সেই বিষয়ে তোমাক গাইড দিব লাগিলে কি চিভিল ছাৰ্ভেণ্টে হওক বা প্ৰাইম মিনিষ্টাৰে হওক বা প্ৰেচিডেণ্টে হওক তো পাব্লিক লাইফত তুমি কেনেকুৱা ধৰণৰ ডিচিশ্যন ল'বা একশ্যন ল'বা কেনেকুৱা ধৰণৰ বিহেভিয়াৰ শ্ব' কৰিবা তাত তোমাৰ ইথিক্সে গাইডেঞ্চ দিব ইথিকেল ডিচিশ্যন মেকিং পাব্লিক ৰিলেশ্যনশ্বিপৰ যিবোৰ ইথিক্স আছে সেই তোমাক ইথিকেল ডিচিশ্যন মেকিঙত সহায় কৰিব ডেভেলপিং এ ষ্ট্ৰং মৰেল কম্পাছ হেল্পছ পাব্লিক ছাৰ্ভেণ্ট নেভিগেট ইথিকেল ডাইলেমা এণ্ড এভইড কনফ্লিক্ট অফ ইণ্টাৰেষ্ট তো কেতিয়াবা তুমি এজ এ চিভিল ছাৰ্ভেণ্ট বা কিছুমান ইথিকেল ডাইলেমা তুমি ফেচ কৰিব লাগিব তো সেই ইথিকেল ডাইলেমাবিলাক নেভিগেট কৰিবৰ কাৰণে তোমাক ইথিকেল ডিচিশ্যন মেকিং কৰিবৰ কাৰণে সেই এথিক্সবোৰে সহায় কৰিব ঠিক আছে সি তোমাক এটা ষ্ট্ৰং মৰেল কম্পাছ দি দিব যি তোমাক ক'ব এইটো ৰাইট এইটো ৰং তো আমি এটা নিজৰ ভিতৰতে এটা ষ্ট্ৰং মৰেল কম্পাছ থকাটো জৰুৰী আমাৰ ভিতৰত যিটো মৰেল কম্পাছ আছে সেইটো আমি ষ্ট্ৰং কৰি তুলিব লাগিব যাতে কি আমাক কওক যে এইটো ৰাইট এইটো ৰং তেতিয়া আমি ইথিকেল ডিচিশ্যন মেকিং কৰিব পাৰিম নহ'লে আমি ভুল ডিচিশ্যন ল'ম লাইফত ভুল চইচেছবোৰ ল'ম তেতিয়া আমাৰ লাইফটো বেয়া হৈ যাব Equality and fairness. Article 14 of Indian Constitution emphasizes equal treatment for all citizens. Public servants should uphold impartiality and avoid bias, nepotism or other situations that could compromise fairness. গতিকে আৰ্টিকল 14 আমাক কি কৰিছে ইকুৱেল ট্ৰিটমেণ্ট কৰিব দিছে ৰাইট টু ইকুৱেলিটি বিফৰ ল এণ্ড ইকুৱেল ট্ৰিটমেণ্ট ইকুৱেল প্ৰটেকশ্যন অফ ল ঠিক আছে আমি সকলোবোৰ নাগৰিককে সমানে ট্ৰিট কৰিব লাগিব ইৰেছপেক্টিভ অফ দিয়াৰ বেকগ্ৰাউণ্ড তো পাব্লিক ছাৰ্ভেণ্টে কি কৰিব লাগিব কোন ধৰণৰ বায়াছ ৰাখিব নোৱাৰিব ইম্পাৰ্চিয়েলিটি আপহোল্ড কৰিব লাগিব ঠিক আছে কোনো কাৰণৰ ফেয়াৰনেছ কম্প্ৰমাইজ কৰিব নোৱাৰিব দিছ ইজ এভিডেণ্ট ইন প্ৰেক্টিচেছ লাইক জনতা দৰবাৰ ৱেৰ এভৰি ওৱান গেটছ এ চান্স টু ভইচ কনচাৰ্ণ উইদাউট ফেভৰিটিজম জনতা দৰবাৰৰ দৰে কাম কৰিব লাগিব
Transparency and trust. Ethical public relations require transparency in handling all information regardless of sensitivity. So transparency ৰাখিব লাগিব. Transparency থাকিলেহে পাব্লিকে গভৰ্ণমেণ্টৰ ওপৰত ট্ৰাষ্ট ৰাখিব. Blurring lines between fact and fiction undermine public trust and damages the credibility of the institution. So fact কোনটো ফেক্ট হয় কোনটো ফিকশন হয় তাৰটো যদি লাইনটো ব্লাৰ হৈ যায় তেতিয়া কিন্তু মানুহৰ বিশ্বাসটো গভৰ্ণমেণ্টৰ ওপৰত কমি যাব. Balance and equitable decision. Ethical decision making leads to fair and more balanced outcome for all. This fosters public trust and strengthens relationship with stakeholders. Following a code of ethics is crucial for building the trust. এতিয়া মানুহৰ যে বিশ্বাসটো তুমি জগাব লাগিব গভৰ্ণমেণ্টৰ ওপৰত তোমাৰ ওপৰত তাৰ কাৰণে তুমি কিছুমান কোড অফ ইথিক্স ফ'ল' কৰিব লাগিব. ঠিক আছে সেইটো তুমি ফেয়াৰনেছ ৰাখিব লাগিব. ঠিক আছে কিবা যেন গভৰ্ণমেণ্ট স্কিম আহিছে তাৰ আণ্ডাৰত যিখিনি বেনিফিচিয়াৰী আছে সকলোকে দিব লাগিব তাত তুমি কোনো ডিছক্ৰিমিনেশ্যন কৰিব নোৱাৰিবা. ঠিক আছে সমাজৰ সকলো মানুহকে তুমি যদি সোধা তোমালোকৰ কি প্ৰব্লেম আছে তেতিয়া মানুহে ভাল পাব যে আমাৰ প্ৰব্লেমবোৰ সুধিছে আমাৰ প্ৰব্লেমৰ কাৰণে আমাৰ প্ৰব্লেমটো ছল্ভ কৰিবৰ কাৰণে কাম কৰিব আমাৰ নিডবোৰ পূৰ কৰিবৰ কাৰণে কাম কৰিব তেতিয়াহে পাব্লিকৰ ট্ৰাষ্টটো তোমাৰ ওপৰত আহিব. ৰাইট এনেকুৱা ধৰণৰ কিছুমান কোড অফ ইথিক্স আছে কোড অফ কণ্ডাক্ট আছে যিবোৰ তুমি ফ'ল' কৰিব লাগিব. Respectful interaction. Treating everyone with basic courtesy fosters a sense of belonging among the public. তো সকলোকে তুমি ৰেছপেক্ট কৰা. তুমি যদি হিন্দুবিলাকৰ ৰেছপেক্ট কৰিছা মুছলিমবিলাকৰ ৰেছপেক্ট কৰা নাই তো তোমাৰ প্ৰতি বেয়া ভাৱ এটা আহিব. ই চলা হিন্দুত্ব পলিটিক্স কৰে হিন্দু মানুহখিনিয়ে ভালকৈ কথা পাতে আমাৰ মুছলিম মানুহখিনি বৰ এটা পাত্তা নিদিয়ে. ঠিক আছে তেনেকুৱা কৰিলে নহ'ব. সকলোকে ইকুৱেল ট্ৰিটমেণ্ট দিব লাগিব. ঠিক আছে সকলোকে এটা বেছিক কাৰ্টেচি লৈ পেলাই তুমি কথা পাতিব লাগিব. সকলোকে ভাল বিহেভিয়াৰ শ্ব' কৰিব লাগিব. তুমি যেন পাব্লিক ছাৰ্ভেণ্ট হৈ পাহৰি যাব নোৱাৰিবা. অফিচাৰ হোৱাৰ পিছতে তুমি একদম গাড়ী পৰাই নানামাই হ'লা দামী দামী কাপোৰ পিন্ধি পেলাই যোৱা. ঠিক আছে তো মানুহে তোমাক এপ্ৰ'চ কৰিবলৈ বেয়া পাব ন. তুমি অকণ এপ্ৰ'চেবল হ'ব লাগিব. মানুহে তোমাক নিজৰ প্ৰব্লেমখিনি ক'বৰ কাৰণে আগবাঢ়ি আহিব পৰা হ'ব লাগিব. তুমি যদি ইমান ষ্টাইলত ঘূৰি পোৱা ইমান ষ্টেণ্ডাৰ্ড দেখাই ঘূৰি পোৱা ক'ৰবাত জোতাত বালি লাগিব বুলি গাড়ী পাই নানামা মানুহে তোমাৰ নিজৰ প্ৰব্লেমখিনি কেনেকৈ ক'ব মানুহে নিজৰ নিডখিনি কি আছে তোমাক কেনেকৈ জনাব. গতিকে অফিচাৰ হোৱাৰ পিছত তুমি এজন কি হ'ব লাগিব পাব্লিক ছাৰ্ভেণ্ট হ'ব লাগিব. মানুহক সেৱা কৰিবৰ কাৰণেহে গৈছা তুমি মানুহৰ ওপৰত তুমি তাত নিজৰ ষ্টেণ্ডাৰ্ড শ্ব' কৰিবৰ কাৰণে যোৱা নাই. ঠিক আছে গতিকে নিজৰ ষ্টেণ্ডাৰ্ডটো অকণ কমাব লাগিব. মানুহৰ লগত অকণ ইণ্টাৰেকশ্যন কৰিব লাগিব কমিউনিকেশ্যন ৰাখিব লাগিব গাঁৱে ভূঞে যাব লাগিব. তুমি বোলে অফিচৰ পৰাই নোলোৱা বোলে এচি তলৰ পৰা নোলোৱাই বোলে. ঠিক আছে তো কেনেকৈ হ'ব মানুহে তোমাৰ নিজৰ মাজৰ এজন বুলি ভাবিব লাগিব. তেতিয়াহে তোমাৰ নিজৰ প্ৰব্লেমখিনি ক'ব নিজৰ নিডখিনি ক'ব আৰু তুমি সেই প্ৰব্লেম নিডখিনি পূৰ কৰিবৰ কাৰণে বিভিন্ন পলিচি ফৰ্মুলেট কৰিব পাৰিবা প্ৰগ্ৰেম আনিব পাৰিবা স্কিম আনিব পাৰিবা. ৰাইট তো এটা ৰেছপেক্টফুল ইণ্টাৰেকশ্যন কৰিব পাৰিব লাগিব. ফৰ এক্সাম্পল প্ৰশান্ত নায়াৰ IAS অফিচাৰ ৰেছপেক্টফুল এংগেজমেণ্ট উইথ চিটিজেনছ আৰ্ণ হিম দ্য টাইটেল অফ কালেক্টৰ ব্ৰ' বনাই দিছে. ইয়াৰ আমাক কি কয় কালেক্টৰ চাহেব বুলি কয়. কালেক্টৰ চাহেব বৰ বাবু তাৰ ব্ৰ' বনাই দিছে. আজিকালি আমি কওঁ এই ব্ৰ' কি খবৰ এই ভালে ব্ৰ' তোমাৰ কোৱা এই ব্ৰ' বনাইছে কালেক্টৰটো ব্ৰ' বনাই দিছে. মানে কি কেনেকুৱা লেভেলৰ এটা ফ্ৰেণ্ডলিনেছ আনিছে. এখন ডিষ্ট্ৰিক্টৰ DC হয় IAS অফিচাৰ হয় নামটো প্ৰশান্ত নায়াৰ. তেখেতে মানে ইমানেই ৰেছপেক্টফুলি এংগেজ হৈছে চিটিজেনৰ লগত ইমানেই ফ্ৰেণ্ডলি হৈ গৈছে যে তেখেতক কি বুলি টাইটেল দিছে কালেক্টৰ ব্ৰ'. হে ব্ৰ' কালেক্টৰ ব্ৰ' এনেকুৱা লেভেলত তুমি হ'ব লাগিব. তো এনেকুৱা ধৰণৰ ব্ৰ' যেতিয়া ফ্ৰেণ্ডলি হৈ থাকিবা তোমাকতো মানুহে এনেও কথা ক'বৰ কাৰণে আগবাঢ়ি আহিব. তুমি যদি দেখিছা এই কালেক্টৰজন বহুত ভাল ডিচিজন বহুত ভাল কিবা এটা ক'লে আমাৰ প্ৰব্লেমটো ছল্ভ কৰি দিয়ে এটলিষ্ট কি হয় আমাৰ কথাটো শুনে. তো সেই কথা শুনিব পৰা হ'ব লাগিব. তেতিয়াহে তেওঁলোকে নিজৰ প্ৰব্লেমটো তোমাৰ নিডখিনি তোমাৰ আগত ৰাখিব. ইমানখিনি ফ্ৰেণ্ডলিনেছ তুমি ৰাখিব লাগিব. এটা ৰিলেশ্যন বিটুইন পাব্লিক এণ্ড প্ৰাইভেট ইথিক্স. তো আমি প্ৰাইভেট ইথিক্সত পঢ়িলোঁ প্ৰাইভেট ৰিলেশ্যনশ্বিপবিলাক পাৰ্চনেল লাইফৰ ইথিক্সৰ কেনেকুৱা ৰোল থাকে পাব্লিক লাইফত ইথিক্সৰ কেনেকুৱা ৰোল থাকে কি ইথিক্স ফ'ল' কৰিব লাগিব নলান কমিটি দিয়া 7টা প্ৰিন্সিপাল পঢ়িলোঁ. এতিয়া প্ৰাইভেট ৰিলেশ্যন আৰু পাব্লিক ৰিলেশ্যনৰ মাজত সম্পৰ্কটো কি সেইটো অকণ চাওঁ. In private relations, people expect intimacy, loyalty, love and affection. Obviously, private relation হয় ভাই তাত তোমাৰ ইণ্টিমেচি থাকিব লয়্যালটি থাকিব লাভ থাকিব এফেকশ্যন থাকিব. কিন্তু পাব্লিক ৰিলেশ্যনশ্বিপত কি থাকিব তাৰ ৰেছপেক্ট থাকিব এটেনশ্যন থাকিব পাৱাৰ থাকিব অথৰিটি থাকিব মেটেৰিয়েলিষ্টিক বেনিফিট থাকিব. ঠিক আছে
প্ৰাইভেট ৰিলেশ্যন ডিউটিজ আৰ ভলণ্টাৰী ছেল্ফ ইম্প'জ এণ্ড ইনফৰ্মেল তো প্ৰাইভেটত তোমাৰ ইমান ডিউটি তেনেকুৱা নাই যিখিনি আছে ছেল্ফ ইম্প'জ হ'ব আৰু ইনফৰ্মেল হ'ব আৰু প্ৰাইভেটত আমিতো ইমানো ফৰ্মেলি কথা নাপাতোঁ ইমানো ফৰ্মেল ড্ৰেছিং কৰি নাথাকোঁ নিজৰ বন্ধুৰ লগত ইমান ফৰ্মেলি কথা পাতোঁ নেকি তাৰ লগত খুলি পেলাই কথা পাতোঁ ইনফৰ্মেল কথা পাতোঁ ইফ ইউ ফেইল দ্য ৰিলেশ্যনশ্বিপ মে ৰিমেইন ইনটেক্ট তো তাৰ যদি তুমি এতিয়া তোমাৰ পাব্লিক ৰিলেশ্যনশ্বিপত কি হ'ব লাগিব ফৰ্মেল হ'ব নোৱাৰা ইনফৰ্মেল হ'ব নোৱাৰা তুমি ফৰ্মেল ড্ৰেছ পিন্ধিব লাগিব পাব্লিকত যেতিয়া ওলাই যাব আৰু ফৰ্মেলত কথা পাতিব লাগিব ঠিক আছে তুমি এজন অফিচাৰ হয় ভাই মই ফৰ্মেল ৱেত কথা পাতা ইমানকৈ ঘাটে পানী খোৱাৰ নিচিনা কথা পাতিলে নহ'ব নহয় তো ডিউটি এটাত পাব্লিক ৰিলেশ্যনশ্বিপৰ যিবোৰ ডিউটি আছে সেইবোৰ এক্সটাৰ্নেলি ইম্প'জ কৰা আছে আৰু প্ৰাইভেট ৰিলেশ্যনৰ যিবোৰ ডিউটি আছে ঠিক আছে বোলে ৱাইফৰ গাটো বেয়া মই নিজে ভাতটো বনাই দিওঁ সেইটো এটা নিজৰ ডিউটি নিজৰ গিৰিয়েকৰ ডিউটি হাজবেণ্ডৰ ডিউটি পালন কৰিছা সেইটো তোমাক কোনো ধৰা বন্ধা নিয়ম নাই সেইটো তুমি নিজে ইম্প'জ কৰি লৈছা ছেল্ফ ইম্প'জ হয় তো প্ৰাইভেট ৰিলেশ্যনশ্বিপৰ যিবোৰ ডিউটি আছে ছেল্ফ ইম্প'জ হয় আৰু পাব্লিক ৰিলেশ্যনশ্বিপৰ যিবোৰ ডিউটি আছে সেইবোৰ এক্সটাৰ্নেলি ইম্প'জ হয় সেইটো তুমি কৰিবই লাগিব ফেইলিয়াৰ টু অবলাইজ ইউজুৱেলি এণ্ডছ দ্য ৰিলেশ্যনশ্বিপ ওৱান ইনভলভছ পিপল শ্বেয়াৰিং চিমিলাৰিটি ইন দ্য ভেলু ছিষ্টেম তো প্ৰাইভেট ৰিলেশ্যনশ্বিপত তোমাৰ যিবোৰ বন্ধু আছে ৱাইফ আছে তাৰ লগত তোমাৰ ভেলু ছিষ্টেমটো বহুতখিনি চিমিলাৰিটি দেখাবলৈ পাবা তুমি প্ৰথম কথা তুমি সিহঁতৰ লগত সেইকাৰণে ফ্ৰেণ্ডশ্বিপ কৰিছা কাৰণ তাৰ আৰু তোমাৰ মাজত বহুতখিনি কমননেছ আছে তোমাৰ যিখিনি ভেলু আছে বিলিফ আছে তাৰ লগত ভেলু আৰু বিলিফ ছিষ্টেমৰ লগত বহুতখিনি কমন মিলি গৈছে ঠিক আছে কিন্তু পাব্লিক ৰিলেশ্যনশ্বিপত তেনেকুৱা নহ'বও পাৰে তোমাৰ যিটো পাৰ্চনেল বিলিফ ছিষ্টেম ভেলু আছে বেলেগ মানুহৰ লগত নিমিলিবও পাৰে তথাপিও সেইখিনি মানুহৰ লগত তুমি কি কৰিব লাগিব ডিল কৰিব লাগিব আৰু সেইখিনি ক্ষেত্ৰত তোমাক সহায় কৰিব সেই পাব্লিক ৰিলেশ্যনৰ 7টা নলান কমিটি আগবঢ়োৱা প্ৰিন্সিপালকেইটা ইথিকেল প্ৰিন্সিপালকেইটা হেল্প কৰিব ওৱান হেজ টু ডিল উইথ পিপল হেভিং কমপ্লিটলি ডিফাইণ্ড টেম্পাৰামেণ্টছ ইন পাব্লিক লাইফ প্ৰাইভেট ৰিলেশ্যন এক্সাম্পল ষ্টেণ্ডিং বাই ইয়ৰ ফ্ৰেণ্ডছ অৰ লাভড ওৱান্স ইন গুড টাইম এণ্ড বেড টাইমছ প্ৰভাইডিং গুড ফেচিলিটিজ টু ইয়ৰ চিলড্ৰেন তো প্ৰাইভেট ৰিলেশ্যনশ্বিপৰ তোমাৰ যিবোৰ বন্ধুবৰ্গ আছে ভাল সময়তো তুমি সিহঁতৰ লগত থাকিব লাগিব বেয়া সময়তো থাকিব লাগিব পাব্লিক ৰিলেশ্যনৰ এক্সাম্পল অল ইণ্ডিয়া চিভিল ছাৰ্ভিচ কণ্ডাক্ট ৰুল তো অল ইণ্ডিয়া চিভিল ছাৰ্ভেণ্ট যিমানবোৰ আছে সিহঁতৰ কোড অফ কণ্ডাক্ট ৰুল এখন আছে এখন ফ'ল' কৰিব লাগিব সেইটো তোমাৰ এক্সটাৰ্নেলি ইম্প'জ কৰিছে সেইবোৰ ডিউটি পালন কৰিব লাগিব অকণমান ফৰ্মেল হৈ থাকিব লাগিব তাত ঠিক আছে তেনেকুৱা ধৰণৰ কথা হাউ টু এনচিয়'ৰ ডেট both লাইফছ ৰিমেইন ছেপাৰেট এতিয়া তুমি নিজৰ পাৰ্চনেল লাইফ আৰু প্ৰফেচনেল লাইফ দুটা এক্সট্ৰা কৰি ৰাখিব লাগিব পাৰ্চনেল লাইফত কিবা প্ৰব্লেম আহিছে তাৰ প্ৰভাৱ তুমি প্ৰফেচনেল লাইফত দিব নোৱাৰা প্ৰফেচনেল লাইফত বছৰ লগত কিবা কাজিয়া লাগি আহিছা তাৰ কাৰণে তুমি সেই ঘৰত ঘৈণীয়েকক গালি দিছা তেনেকুৱা ধৰণৰ হ'ব নোৱাৰে প্ৰফেচনেল লাইফ আৰু পাৰ্চনেল লাইফ আপোনাৰ এক্সট্ৰা কৰি ৰাখিব লাগিব এতিয়া সেইটো তুমি কেনেকৈ কৰিবা ছিলেক্টিভ ডিছক্ল'জাৰ শ্বেয়াৰ অনলি নেচেচাৰী পাৰ্চনেল ইনফৰ্মেশ্যন ইন দ্য পাব্লিক স্পেচ তো তুমি যেতিয়া পাব্লিকৰ মাজত যাবা তুমি নিজৰ গোটেইখিনি পাৰ্চনেল ইনফৰ্মেশ্যন খুলি খালি কৈ দিব দৰকাৰ নাই তোমাৰতো পাৰ্চনেল লাইফ হয় প্ৰাইভেচি আছে তাত তোমাৰ সকলো ইনফৰ্মেশ্যন পাব্লিকক জনাব কি দৰকাৰ বেলেগ এটা অচিনাকি মানুহক জনাব কি দৰকাৰ তো তোমাৰ যিটো প্ৰাইভেট লাইফ আছে পাৰ্চনেল লাইফ আছে তাক তুমি প্ৰাইভেট কৰি ৰাখা তো যিখিনি নেচেচাৰী হয় ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন হয় পাৰ্চনেল ইনফৰ্মেশ্যন সেইখিনিহে তুমি পাব্লিক স্পেচত জনাবা তো ছিলেক্টিভ ডিছক্ল'জাৰ তুমি ফ'ল' কৰিব লাগিব বাউণ্ডেৰিজ উইথ কলিগ তো যিবোৰ কলিগ আছে এতিয়া সকলো কলিগ তোমাৰ বন্ধু নহ'বও পাৰে তোমাৰ যদি কলিগজন বন্ধু হৈ গৈছে তেনেতো বহুত ভাল গতিকে কলিগবিলাকৰ লগতো তুমি এটা বাউণ্ডেৰী ছেট কৰিব লাগিব কাৰণ কলিগবিলাক তোমাৰ বন্ধু নহয় ঠিক আছে এভইড শ্বেয়াৰিং অভাৰলি পাৰ্চনেল ডিটেইলছ উইথ ৱৰ্ক কলিগ তো যিবোৰ কলিগ আছে সিহঁতৰ লগত তুমি বেছি পাৰ্চনেল ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিব নালাগে তাতো তুমি ছিলেক্টিভ ডিছক্ল'জাৰ ৰাখিব লাগিব কাৰণ সিহঁত তোমাৰ কলিগে বন্ধু নহয় তো সিহঁতৰ পাৰ্চনেল লাইফৰ কথাবোৰ কোৱা কি দৰকাৰ ক'বা লিমিটেডত ক'বা যিখিনি সিহঁতে জানিব দৰকাৰ ঠিক আছে টাইম মেনেজমেণ্ট ডেডিকেটেড স্পেচিফিক ৱৰ্ক ফৰ ৱৰ্ক মেনেজমেণ্ট স্পেচিফিক টাইমছ ফৰ ৱৰ্ক মেনেজমেণ্ট এণ্ড এভইড ৱৰ্ক ইনটিউশ্যন অন পাৰ্চনেল লাইফ অফিচৰ যিখিনি কাম আছে অফিচতে কোৱা সেইখিনি তুমি ঘৰত আহি পেলাই আকৌ এক্সট্ৰা টাইম যাতে দিবলগীয়া নহয় ঘৰত অহাৰ পিছত তুমি ফেমিলিক টাইম দিব লাগিব ল'ৰা ছোৱালীক টাইম দিব লাগিব নিজৰ মা দেউতাক টাইম দিব লাগিব ঘৰৰ বজাৰ পাতি কৰিব আছে তোমাৰ ঘৰৰ প্ৰতি কিছুমান ডিউটি আছে দায়িত্ব আছে সেইখিনি পালন কৰিব লাগিব তো প্ৰফেচনেল লাইফটো 9 to 5 9 to 5 কৰা ঘৰত আহি পেলাই সেই অফিচৰ কামবোৰ উলিয়াই ল'ব দৰকাৰ নাই ঘৰত অহাৰ পিছত তুমি নিজৰ ফেমিলিক টাইম দিয়া ঘৰৰ বজাৰ কৰা মা দেউতাক টাইম দিয়া ল'ৰা ছোৱালীক টাইম দিয়া ঠিক আছে তো টাইম মেনেজমেণ্ট কৰিব জানিব লাগিব ডাবল লাইফ এভইডেঞ্চ তুমি এতিয়া ছ'চিয়েল লাইফত তুমি মানুহৰ লগত কেনেকৈ ইণ্টাৰেকশ্যন কৰিছা
পাৰ্চনেল লাইফৰ মানুহৰ লগত কেনেকৈ ইণ্টাৰেকশ্যন কৰিছা সেই দুটা কিন্তু অকণমান চিমিলাৰ ৰাখিব লাগিব এনেকুৱা নহয় যে এই অফিচততো এই মানুহটো খুব চিৰিয়াছ দেখাই থাকে অফিচত ইমান চিৰিয়াছ দেখাই থাকে কাৰো কথা চথা নাপাতে এইচোন পাৰ্চনেল লাইফতচোন ঘৰত আহি পেলাই মস্ত মোলা হৈ যায় এনেকুৱা ধৰণৰ তুমি ডাবল লাইফ লিড কৰিব নোৱাৰিবা তুমি ঘৰত পৰা মস্ত মোলা হৈ থাকি ভাল পোৱা ঠিক আছে অফিচত তুমি ইমান ইনফৰ্মেল হ'ব নালাগে এটলিষ্ট মানুহৰ লগত কথা পাতিব লাগিব দুই এটা মানুহৰ লগত ইমানো ছেপাৰেট হৈ গ'লে বেয়া হ'ব তেতিয়া তোমাৰ ডাবল লাইফ জীয়াই থকাৰ নিচিনা হ'ব অফিচত এটা লাইফ ঘৰত এটা লাইফ ঘৰত তুমি মস্ত মোলা ইনফৰ্মেল অফিচত গ'লে কাৰো লগত কথাই নাপাতা খালী চিৰিয়াছনেছ দেখাই থাকা তেনেকুৱা ধৰণৰ ডাবল লাইফ তুমি এভইড কৰাই ভাল যেতিয়া অফিচৰ মানুহে যদি ঘৰৰ মানুহৰ মাজত ঘৰৰ মানুহক লগ পায় তেতিয়া মানে তোমাৰ পাৰ্চনেলিটি ডিফাৰেঞ্চ দেখি পেলাই হতভম্ব হৈ যাব Don't engage in activities that would contradict your professional image. ঠিক আছে তোমাৰ যিটো প্ৰফেশ্যনেল ইমেজ আছে সেইটো কণ্ট্ৰাডিক্ট কৰা এক্টিভিটিবিলাকত তুমি এংগেজ নহ'ব ঘৰত তুমি মচমলা হৈ থকা একো কথা নাই তোমাৰ পাৰ্চনেল লাইফ কিন্তু হ'ল বুলি তুমি অফিচতো দুই এটা মানুহক মাত বোল কোৱা ঠিক আছে অকণমান নৰ্মেলাইজ হৈ থকা বেছি অভাৰ চিৰিয়াছ দেখাব দৰকাৰ নাই এনেকুৱা ধৰণৰ ডাবল লাইফ লিড কৰিব দৰকাৰ নাই আৰু ঘৰৰ মানুহৰ যেতিয়া তোমাৰ অফিচত দেখিব সিহঁতে হতভম্ব হৈ যাব আৰে এইটো ঘৰত মচমলা ইয়াত অকণ বেছিয়ে চিৰিয়াছ দেখাইছে চিল ব্ৰ এনেকৈ কৈ গুচি যাব চিল ব্ৰ চিল Open communication, discuss expectation of privacy with friends, family and colleagues. তো open communication ৰাখিব লাগিব ঠিক আছে ফ্ৰেণ্ডছৰ লগত যিমানে যি নহওক ফেমিলিৰ লগত কলিগছৰ লগত নিজৰ বোলা কিবা বস্তু আছে তুমি এতিয়া ফ্ৰেণ্ডছৰ লগতো চব কথা শ্বেয়াৰ কৰি দিব নোৱাৰা তোমাৰ নিজৰ চব বোলা বস্তু এটা আছে তো ফ্ৰেণ্ডছৰ লগতো প্ৰাইভেচি মেইনটেইন কৰিব লাগিব কিন্তু ফ্ৰেণ্ডছতকৈ কলিগৰ লগত বেছি প্ৰাইভেচি মেইনটেইন কৰিব লাগিব ৰাইট তেনেকুৱা ধৰণৰ কথা সেইখিনি নিজে বুজি পাব লাগিব Why tight separation is not possible? কিন্তু তুমি নিজৰ পাৰ্চনেল লাইফ আৰু প্ৰফেশ্যনেল লাইফ সম্পূৰ্ণ এক্সট্ৰা কৰি দিব নোৱাৰা এইটো সিটোলৈকে ইণ্টিগ্ৰেটেডে হৈ আছে ঠিক আছে তোমাৰ এতিয়া ৱাইফে ধুনীয়াকৈ খানা চানা বনাই খুৱাই পঠিয়াব সেইকাৰণে তুমি 9টা বজাত ওলাই যাব পাৰিছা অফিচত যাব পাৰিছা আহিব আৰু ৰাতি ধুনীয়াকৈ খানা চানা বনাই খুৱাব তুমি ৰাতি ধুনীয়াকৈ টোপনি মাৰিছা ৰাতিপুৱা আকৌ তুমি যাব পাৰিছা তো পাৰ্চনেল লাইফৰ এইখিনি কেয়াৰ লোৱাৰ কাৰণে তুমি প্ৰফেশ্যনেল লাইফত ভাল পাৰফৰ্মেঞ্চ দিব পাৰিছা আৰু প্ৰফেশ্যনেল লাইফত ভাল পাৰফৰ্মেঞ্চ দিয়াৰ কাৰণে দৰমহা ভাল হৈছে তোমাৰ সেইকাৰণে তুমি পাৰ্চনেল লাইফৰ যিখিনি নিড আছে সেইখিনি পূৰ কৰিব পাৰিছা তো এইটো সিটোৰ লগত ইণ্টিগ্ৰেটেড হৈ আছে প্ৰাইভেট লাইফ ডাজ হেভ বিয়াৰিং অন দ্য পাব্লিক লাইফ অফ এ পাৰ্চন and thus the tight separation in public and private relationship is not possible because of the following reason personal life often affect the work of the individual and affects his role in public spheres of life for instance if a person becomes bankrupt because of his lavish private lifestyle then he is morally ineligible for holding public post in India তো তুমি যদি প্ৰাইম মিনিষ্টাৰ হ'ব বিচাৰিছা MP MLA হ'ব বিচাৰিছা এনেকুৱা ধৰণৰ পাব্লিক পষ্টবোৰ হোল্ড কৰিব বিচাৰিছা তুমি কিন্তু বেংকৰাপ্ট হ'লে নহ'ব যদি তেনেকুৱা ধৰণৰ বেংকৰাপ্ট মানুহ এটা MP MLA তেনেকুৱা ধৰণৰ পাব্লিক পষ্টত যায় তেন্তে সি কি কৰিব সি তাত কৰাপশ্যনৰ তাৰ ধান্দাটো বাঢ়িব পইচা কেনেকৈ মাৰিব পাৰোঁ কাৰণ সি বেংকৰাপ্ট হৈ আছে ভাই কি ভাবিব মই 5 বছৰ কাৰণে MP MLA হৈছোঁ গতিকে এতিয়া মই পইচা যিমান পাওঁ সিমান গোটাই লওঁ গতিকে তাৰ মৰেলি কৰাপ্ট হৈ গ'ল মানুহটো সি কেনেকৈ কৰাপশ্যন কৰিব কেনেকৈ পইচা মাৰিব পাৰে সেইটো ধান্দা হেক মাৰিব পাব্লিক ইণ্টাৰেষ্টৰ কথা নাভাবে সি নিজৰ পাৰ্চনেল গেইনৰ কথাই ভাবিব সেইকাৰণে যেতিয়া এনেকুৱা ধৰণৰ পাব্লিক পষ্ট হোল্ড কৰিব বিচাৰে কোনোবাই ঠিক আছে তাৰ কিন্তু বেংক বেলেঞ্চটো চাই ল'ব মিনিমাম বেংক বেলেঞ্চ এটা থাকিব লাগিব যাৰ একোৱে নাই সিটো পইচা মৰা ধান্দাই মাৰিব ঠিক আছে গতিকে পাব্লিক ইণ্টাৰেষ্টটো আগত ৰাখি পেলাই কি কৰিব লাগিব কাম কৰিব লাগিব এতিয়া কিছুমানে প্ৰাইভেট যিটো লাইফষ্টাইল আছে খুব লেভিছ লাইফষ্টাইল এই অডিহে লৈ ঘূৰি ফুৰে ডাঙৰ ডাঙৰ বিল্ডিঙত থাকে ঠিক আছে চুইমিং পুল থকা বিল্ডিঙতহে থাকি ভাল পায় ক'ৰবাত ফুৰিবলৈ গ'লেও একদম পূৰা 5 ষ্টাৰ 7 ষ্টাৰ হোটেলতহে থাকি ভাল পায় অকল লেভিছ লাইফষ্টাইল তো সেইবোৰ মানুহক যেতিয়া তুমি MP MLA কাটি দিবা আৰু সিহঁতৰ যদি কেনেবা কাৰণত বেংকৰাপ্ট হৈ গ'ল তো সিহঁতে পইচা মৰা ধান্দাই কৰিব পাব্লিক ইণ্টাৰেষ্ট সিহঁতৰ একো ফৰক নপৰে পাৰ্চনেল গেইনৰ কথাই কৰিব তো পাৰ্চনেল লাইফে সেইকাৰণে কি কৰে মানুহজনৰ পাব্লিক লাইফতো প্ৰভাৱ পেলায় তো পাৰ্চনেল লাইফটো অকণ বেলেঞ্চ কৰি ৰাখা ঠিক আছে আজিকালিতো মেটেৰিয়েলিষ্টিক হয় মানুহ নিজৰ যিখিনি নিড আছে ঘৰ এটা গাড়ী এখন লাগি কাৰণ কেতিয়াবা ইমাৰ্জেঞ্চি হৈ যাব কাৰণ হস্পিটেল নিবলগীয়া হয় ঠিক আছে ঠিক নাই ঘৰত গাড়ীখন লাগে গাড়ীখন লোৱা হ'লেও তুমি ৰেঞ্জ লভাৰ হ'বৰ কাৰণে দৰকাৰ নাই নিজৰ সামৰ্থ্য অনুসৰি লোৱা ঠিক আছে স্মলাৰ সৰু কাৰ এখন ল'লেও হৈ যাব তো নিজৰ যিটো প্ৰাইভেট লাইফষ্টাইল আছে ইমান লেভিছ কৰিব দৰকাৰ নাই আৰু সেইটোৱে তোমাৰ পাৰ্চনেল লাইফতো প্ৰভাৱ পেলাব তেতিয়া তুমি পাৰ্চনেল লাইফত প্ৰাইভেট লাইফতো প্ৰভাৱ পেলাব প্ৰফেশ্যনেল লাইফত প্ৰভাৱ পেলাব
যে তুমি প্ৰফেশ্যনেল লাইফত এইটোৱে ধান্দা মাৰি থাকিবা মোৰ এইখিনি মাহটোত খৰচ হৈছে মাহে মোৰ 1.5 লাখ টকা খৰচ কিন্তু মই দৰমহা পাওঁ 1 লাখ টকা আৰু যদি ক'ৰবাত 50,000 টকা এটা গোটাও পাওঁ আমি কি কৰোঁ এতিয়া তোমাৰ কৰাপশ্যনৰ ধান্দাটো বাঢ়িব ঘোষ খোৱা ধান্দাটো বাঢ়িব তো তোমাৰ যদি প্ৰাইভেট লাইফটো পৰা লেভিছ ষ্টাইলত কটোৱা তাৰ প্ৰভাৱ তোমাৰ পাৰ্চনেল লাইফত পৰিব পাৰ্চনেল লাইফত তুমি মৰেলি কাৰাপ্ট হৈ যোৱা চান্স থাকে গতিকে পাৰ্চনেল লাইফটো তুমি কি কৰিব লাগে এটা বেলেঞ্চ ৱেত নিব লাগে ঠিক আছে তেতিয়া তোমাৰ প্ৰফেশ্যনেল লাইফটো বেলেঞ্চ হৈ থাকিব because if such a financially distressed person is holding a public office he is more likely to accept bribes ethics in private relations helps in humanizing public relations and plays an important role in forming the moral system of a person তো যদি কোনোবা প্ৰাইভেট লাইফত পাৰ্চনেল লাইফত যেখিনি ইথিক্স লাগে যেখিনি ভেলু লাগে সেইখিনি ইনকেলকুলেট কৰিছে ইথিক্স আৰু মৰেল প্ৰিন্সিপালবোৰ ফ'ল' কৰিছে তেনে মষ্ট লাইকলি সেই পাব্লিক লাইফতো কি কৰিব সেইখিনি ভেলু আৰু ইথিক্সে তাক হেল্প কৰিব আৰু এটা ভাল লাইফ লিড কৰিবৰ কাৰণে তাক সহায় কৰিব Certain values like honesty, respect, empathy, trust, equality, and efficiency etc., which are considered to equally guide our action in both professional and private spheres. So, personal life তোমাৰ যিখিনি ভেলুজ লাগে honesty, respect, empathy, trust, equality, efficiency সেইখিনি ভেলুৱে তোমাৰ প্ৰফেশ্যনেল লাইফতো তোমাৰ হেল্প কৰিব ঠিক আছে তোমাক গাইড কৰি যাব The dichotomy between public and private ethics poses intricate challenges. While the two areas are distinct, they are not mutually exclusive. Ethical conduct in one's personal life often set the foundation for behavior in public roles. And conflict can arise when the values inherent in each sphere collide. তো এইটোৱে কৈছে এজন মানুহে নিজৰ পাৰ্চনেল লাইফত যিখিনি ইথিকেল কণ্ডাক্ট আছে সেইখিনিয়ে তোমাৰ পাব্লিক লাইফত তোমাৰ যিটো বিহেভিয়াৰ হ'ব তাৰ ফাউণ্ডেশ্যনটো দিয়ে ঠিক আছে তো পাৰ্চনেল লাইফত তুমি যিখিনি শিকিবা তাৰ প্ৰভাৱটো তোমাৰ পাব্লিক লাইফতো পৰিব আৰু তুমি পাৰ্চনেল লাইফত কি শিকিছা পাব্লিক লাইফত কি শিকিছা সেই ভেলুবিলাকৰ মাজত কেতিয়াবা কলাইডো হ'ব পাৰে It is the interplay between those two realms that shapes an individual overall ethical integrity. তো তোমাৰ এটা মানুহৰ পাব্লিক লাইফো আছে পাৰ্চনেল লাইফো আছে তাত তুমি যিখিনি শিকিবা অভাৰঅল তোমাৰ ইথিকেল ইণ্টিগ্ৰিটিৰ ওপৰত প্ৰভাৱ পেলাব আৰু তোমাৰ পাৰ্চনেল লাইফ আৰু প্ৰফেশ্যনেল লাইফ দুইটা মিলিয়েতো তুমি মানে নহয় তো তাত তুমি পাৰ্চনেল লাইফত যিখিনি ইথিকেল মৰেল প্ৰিন্সিপাল শিকিবা পাব্লিক লাইফত যিখিনি ইথিকেল মৰেল প্ৰিন্সিপাল শিকিলা সেইখিনিয়ে মিলিয়াই পেলাই তুমি সম্পূৰ্ণ মানুহটো হ'বা যাৰ এটা অভাৰঅল ইথিকেল মৰেল গাইডলাইন থাকিব বা প্ৰিন্সিপাল থাকিব ঠিক আছে নেক্সট টপিকটো হ'ব ডাইমেনশ্যন অফ ইথিক্স that influence ethical decision making in the professional context. Now dimensions of ethics that influence ethical decision making in the professional context. এটো UPSC 2024 কোৱেশ্চনটো আহিছে Personal moral values, individual ethics shaped by upbringing and belief guide moral choices in dilemmas. Example Rajani Paranjapi left academia to educate Islam children driven by belief in equal opportunity. তো ৰজনীয়ে কি কৈছিলে নিজৰ একাডেমিক এডুকেশ্যন বাদ দি দিছিলে যাতে তেওঁ ইছলামত থকা চিলড্ৰেনবিলাকক পঢ়াব পাৰে কাৰণ তেওঁ বিশ্বাস কৰিছিলে যে সকলো চিলড্ৰেনে পঢ়া শুনাৰ কাৰণে সমান অপৰচুনিটি পাব লাগে এইটো তেখেতৰ পাৰ্চনেল মৰেল ভেলু Professional code of conduct, ethical codes ensure fairness, diligence, and public trust in professional actions. Example, Ranjit promoted inclusive learning by innovating in rural education. Legal and constitutional framework, law provides minimum standards, constitution align action with justice and rights. Example, Catherine uphold human rights by exposing human-linked trafficking despite resistance. Empathy and emotional intelligence. Emotional awareness lead to human and inclusive decision making. Outcome-oriented thinking
ethical decisions, weigh consequences, and prioritize societal welfare. Accountability and transparency. Ethical conduct thrives under a system of scrutiny, openness, and justification. Example, Satark Nagrik Sangathan uses RTI to promote accountable governance. Satark Nagrik Sangathan. Conflict of interest awareness. Professionals must avoid personal gains influencing official decision. Example, Justice Salameswar declined post-retirement post to uphold impartiality. তো এইবিলাক কিছুমান ইথিক্সৰ ডাইমেনশ্যন দিলে যিবিলাকে আমাৰ প্ৰফেশ্যনেল লাইফত ইথিকেল ডিচিশ্যন মেকিঙত সহায় কৰিব। এতিয়া আছে পলিটিক্স এণ্ড ইথিক্স। ইয়াৰ ওপৰত UPSC 2017 চনত কুৱেশ্যন সুধিছিলে। তো পলিটিক্সত ইথিক্সৰ ৰোল কেনেকুৱা আমি চাম। ইন এ ডেম'ক্ৰেচি, পলিটিক্স should attract individuals driven by integrity and public service. However, growing criminalization of politics, corruption, and negativity around political life have disillusioned many, especially the youth, with strong ethical values. তো যিবোৰ ইউথৰ আজিকালি ইউথ প্ৰায়ভাগ পঢ়া শুনা কৰা ইউথ, তেওঁলোকৰ ইথিকেল ভেলুবোৰ বহুত ষ্ট্ৰং হয়। গতিকে তেওঁলোকে কি হয়, যেহেতু পলিটিক্সত খুব ক্ৰিমিনেল এক্টিভিটিবোৰ বাঢ়ি গৈছে, ক্ৰিমিনেলাইজেশ্যন অফ পলিটিক্স হৈছে, তাত কাৰাপশ্যন আৰু নিগেটিভিটি খুবেই বেছি। সেইকাৰণে ইউথবিলাকে আজিকালি কি হয়, পলিটিক্সত ইণ্টাৰেষ্ট নেদেখায়। দেয়াৰ ৰিলাক্টেন্স টু পাৰ্টিচিপেট ইন এক্টিভ পলিটিক্স থ্ৰিটেন দ্য কোৱালিটি অফ গভাৰ্নেন্স এণ্ড ডেম'ক্ৰেটিক আইডিয়েলছ। এতিয়া আজিকালি যিখন ছ'চাইটিৰ নিড, সেই নিডবোৰ মেইনলি ছ'চাইটিত কোন আছে, য়ংগাৰ পিপুলবোৰ বেছি আছে। আমি জানো আমাৰ ইণ্ডিয়াত এভাৰেজ এজ কিমান ৱৰ্কিং ফ'ৰ্চৰ 28। মানে কি, আমাৰ ইণ্ডিয়াত যিখিনি এল্ডাৰলি পপুলেশ্যন আছে বা ডিপেণ্ডেণ্ট পপুলেশ্যন আছে, চিলড্ৰেন আছে, তেওঁলোকৰ সংখ্যাটো তাকৰ, আৰু ৱৰ্কিং এজ পপুলেশ্যন বিশেষকৈ য়ংগাৰ পপুলেশ্যনৰ সংখ্যাটো বেছি। সেইকাৰণে আমাৰ ইণ্ডিয়াত এভাৰেজ এজ 28। গতিকে কিন্তু পাৰ্লিয়ামেণ্টত যিখিনি MP MLA হৈ বহি আছে, তেওঁলোকৰ এভাৰেজ বয়স যদি চাবলৈ যোৱা এৰাউণ্ড 40+ পাবা, 40 কি 45, 50+ পাই যাবা। তো যিবিলাক MPয়ে আমাৰ কাৰণে পলিচি বনাই আছে, ফ্ৰেমৱৰ্ক বনাই আছে, স্কিম আনি আছে, প্ৰগ্ৰেম বনাই আছে, তেওঁলোকক বয়সটো যদি তুমি এভাৰেজ চাব যোৱা 50ৰ ওপৰ। কিন্তু আমাৰ ইণ্ডিয়াত এভাৰেজ য়ংগাৰ পপুলেশ্যন যিটো আছে তাৰ এভাৰেজ এজ 28 to 30। তো সেই 50 বছৰ বয়সৰ মানুহকেইটাই 30 বছৰ বয়সৰ ল'ৰা ছোৱালীকেইটাৰ কি নিড আছে সেইটো কেনেকৈ গম পাব। তাৰ কাৰণে কি কৰিব লাগিব, আমাৰ ইণ্ডিয়াত বৰ্তমান বেছিকৈ পপুলেশ্যন কাৰ আছে, য়ংগাৰ জেনেৰেশ্যন আছে। গতিকে য়ংগাৰ জেনেৰেশ্যনে বেছিকৈ পাৰ্লিয়ামেণ্টৰ ৰিপ্ৰেজেণ্টেশ্যন পাব লাগিব, তেওঁলোকে পাৰ্লিয়ামেণ্টত যাব লাগিব, আৰু তেতিয়াহে আমাৰ ছ'চাইটিখনৰ মেইন নিডকেইটা পূৰ হ'ব। এতিয়া নেপালৰ দশাটো দেখিলা, নেপালত কি হ'ল, যিটো য়ংগাৰ পপুলেশ্যন আছিলে, জেন জি পপুলেশ্যন আছিলে, তেওঁলোকৰ নিডবোৰ এছপাইৰেশ্যনবোৰ পূৰ কৰিব পৰা নাই। তাত তোমালোকে দিছা পাৰ্লিয়ামেণ্টত PMৰ পৰা আৰম্ভ কৰি যিমানখিনি মন্ত্ৰী পদত আছিলে, কিমান বুঢ়া মানুহ, তো তেওঁলোকে এই জেন জি পপুলেশ্যনৰ নিডবোৰ এছপাইৰেশ্যনবোৰ কেনেকৈ বুজি পাব। সেইকাৰণে তাত পাৰ্লিয়ামেণ্টত কি কৰিব লাগিছিলে, জেন জি পপুলেশ্যনৰ পৰা কেইজনমান পলিটিকেল লিডাৰ এটা ৰাখিব লাগিছিলে। কিন্তু তেনেকুৱা ধৰণৰ কোনো ধৰণৰ ছিষ্টেম নাই, ব্যৱস্থা নাই, আমাৰ ইণ্ডিয়াতো নাই। ঠিক আছে, গতিকে কি হৈছে, সেই ইণ্ডিয়ান ছ'চাইটিৰ যিটো মেজৰিটি পপুলেশ্যন য়ংগাৰ পপুলেশ্যন আছে, তেওঁলোকৰ নিড আৰু এছপাইৰেশ্যনটো পূৰ হ'ব পৰা নাই। সেইটো পূৰ কৰিবৰ কাৰণে আমি য়ংগাৰ ইউথ লিডাৰবিলাক পাৰ্লিয়ামেণ্টত পঠিয়াব লাগিব, তেওঁলোকে আমাৰ কাৰণে পলিচি মেকিং কৰিব লাগিব। ঠিক আছে, কজেছ ফৰ ৰিলাক্টেন্স এমং ইউথ ফৰ জইনিং পলিটিক্স। কিহৰ কাৰণে পলিটিক্স জইন কৰিব বিচৰা নাই ইউথবিলাকে। কাৰাপশ্যন এণ্ড ক্ৰিমিনেলাইজেশ্যন। Over 46% of MPs in 2024 Lok Sabha had criminal cases. বাপৰে বাপ, 2024 চনৰ যিটো লোকসভা ইলেকশ্যন হৈ গ'ল, 18 নম্বৰ লোকসভা ইলেকশ্যন, তাত যিবিলাকে বিজয় সাব্যস্ত কৰিলে, নিৰ্বাচনত জিকিলে আৰু MP হ'ল, তাৰে 46% MPয়ে তোমাৰ ক্ৰিমিনেল কেছেছ আছে। ডেটাৰিং অনেষ্ট ইণ্ডিভিজুৱেল। তো 100টাৰ ভিতৰত 46টা MP ক্ৰিমিনেল কেছেছ আছে তেওঁলোকৰ এগেইনষ্টত। মানে কিমান ক্ৰিমিনেলাইজেশ্যন হৈ গৈছে পলিটিক্সৰ। চোৱা, ক্ৰিমিনেলবিলাক, গুণ্ডাবিলাক, সেইবিলাকে গৈ পেলাই এতিয়া
কি হৈছে গৈ আমাৰ কাৰণে পলিচি ফৰ্মুলেট কৰি আছে আমাৰ দেশখন চলাই আছে ক্ৰিমিনেলবিলাকে আমাৰ দেশখন চলাই আছে ভাবিছোঁ পাৰ্টি অট'ক্ৰেচি lack of internal democracy favors loyalty and dynastic policies dynastic politics এটা নেহেৰু ফ্যামিলিটো জৱাহৰলাল নেহেৰু ইন্দিৰা গান্ধী ৰাজীৱ গান্ধী এটা ৰাহুল গান্ধী সোনিয়া গান্ধী ৰাহুল গান্ধী তো এটা ডাইনেষ্টিক পলিটিক্স চলি আছে এটা ষ্ট্ৰং ফ্যামিলিয়ে গোটেই পলিটিক্সটো কন্ট্ৰোল কৰিব চেষ্টা কৰি আছে তো ডাইনেষ্টিক পলিচি চলি আছে পলিটিক্স চলি আছে ইয়াত তো বৰ্তমাব লাগিব যোন যোগ্য সিয়ে ৰজা হ'ব লাগিব যোন যোগ্য সিয়ে পলিটিক্সত চিট পাব লাগিব পলিটিক্সত পলিটিক্যাল লিডাৰ হিচাপে আহিব লাগিব যোন যোগ্য সিয়ে পিএম হ'ব লাগিব ইন্টাৰনেল ডেমোক্ৰেসি নাই পলিটিক্যাল পাৰ্টিবিলাকৰ মাজত কোনোবা যিনি পলিটিক্যাল পাৰ্টিটোৱে কিবা স্কিম মানিছে কিবা ডিসিশন লৈছে সেইটো এগেইনষ্টটো যাব বিচাৰে মাত উঠায় তেনেহ'লে সেইবিলাক সাইলেন্স কৰি দিয়ে হুইপ জাৰি কৰি দিব তো এইবিলাক কিছুমান ইন্টাৰনেল পলিটিক্যাল পাৰ্টিবিলাকৰ ইন্টাৰনেল ডেমোক্ৰেসিৰ প্ৰতি থ্ৰেট লৈ আহে Character attacks, fear of trolling and media trials keep ethical professionals away. তো যেতিয়া পলিটিক্সত সোমাব তেতিয়া মিডিয়াবিলাকে সিহঁতৰ অৱস্থা নিকা কৰি দিয়ে কাৰণ মিডিয়াবিলাকে যিবোৰ মেজৰিটি পলিটিক্যাল পাৰ্টি সিহঁতে পইচা দি পেলাই থৈ দিব তো নতুনকৈ যিনি কোনোবাই নিৰ্দলীয় হওক বা বেলেগ পাৰ্টি জইন কৰিছে সিহঁতৰ থকা সৰকা কৰি দিব মিডিয়া টাৰ্গেট কৰিব আৰু ছ'চিয়েল মিডিয়াটো ট্ৰল হ'বই তো কেৰেক্টাৰ ওপৰত এটেক হ'ব সেইটো ভয়তো ইউথবিলাকে পলিটিক্স জইন নকৰে এটা যদি পলিটিক্যাল পাৰ্টিটোৰ ইন্টাৰনেল ডেমোক্ৰেসি নাই ইউথবিলাকে নিজৰ ভয়েসটো যদি অপিনিয়নটো দিবই নোৱাৰে তো কিহৰ কাৰণে কিয়নো পলিটিক্স জইন কৰিব হাই ইলেকশ্যন কোৰ্স ইলেকশ্যন খেলিবৰ কাৰণে কিমান পইচা লাগে ইলেকশ্যনৰ আগত কেম্পেইনিং কৰিব লাগিব কিমান লাখ লাখ টকা তাত খৰচ কৰিব লাগিব কোটি কোটি টকা খৰচ কৰিব লাগিব আৰু সেইবোৰ এফৰ্ড কৰিবৰ কাৰণে তোমাৰ তাত পইচা থাকিব লাগিব যদি পইচা নাই তুমি ইলেকশ্যন খেলিব নোৱাৰা Negative image politics seen as a dirty and power driven not a spare for service তো পলিটিক্সত আমি কি খুব লেটাৰ পলিটিক্স লেটাৰ এনেকৈ বুলি কোৱা হয় তো পলিটিক্সৰ প্ৰতি নিগেটিভ ইমেজ আছে তো পলিটিক্সত কিয় যাব লাগে ইমান লেটাৰ জেগা তেনেকুৱা আৰু এই পলিটিক্সত সোমাল যেতিয়া ই গ'ল আৰু এইটা ভাল হৈ নাথাকে আৰু ইও লেটাৰ হৈ যাব এতিয়া তেনেকুৱা ধৰণৰ ইমেজটো নিগেটিভ হ'ব পাৰে সেইকাৰণে নাযায় consequences of ethical vacuum in politics তো পলিটিক্স এৰিয়াটোত যে ইথিক্স বা মৰেল প্ৰিন্সিপালবিলাকৰ অভাৱ হৈছে তাৰ প্ৰভাৱটো আমি দেখিবলৈ পাইছোঁ কাৰাপশ্যন বাঢ়ি গৈছে প'ৰ গভাৰ্নেন্স ক্ৰিমিনেলবিলাকে যদি তোমাৰ দেশখন চলাব যায় চিষ্টেমটো চলাব যায় তাত ফলত কি হ'ব আমাৰ গভাৰ্নেন্সটো ভাল হ'বনে গুড হ'বনে নহয় প'ৰ গভাৰ্নেন্স হ'ব কাৰাপশ্যন থ্ৰাইভছ উইথ লেক অফ ইথিকেল লিডাৰশ্বিপ তো ইথিকেল লিডাৰশ্বিপ নাই সেইকাৰণে কাৰাপশ্যন বাঢ়ি গৈছে ৰাইজ অফ পপুলিজম short-term populist tactics override long-term vision. Freebies, reverie culture আহি গৈছে কাৰণ পুহি ৰাখিব দুখীয়াখিনি তথাপি স্কিল ডেভেলপমেণ্ট নকৰে সব বেছিক ফেচিলিটি প্ৰভাইড নকৰে পুহি ৰাখিব দুখীয়াখিনি যাতে দুখীয়াখিনি ভোট বেংক হিচাপে ইউজ কৰিব short-time populist tactic কিছুমান ল'ব